Praise the Lord. Hallelujah. Isor chuak dhonobad koru punor baraji isor baikor porisor jar kane upasthit hosu ahok ami prarthanale murduwa pitrisor apnar pobitro namot apnak dhonobad koru prabhu punor bar dhonobad diu apnar lok blakor logot prabhu tomar baiko alochona koribo karane ji সুযোগ প্ৰভু তুমি আমাক দিছা পবিত্ৰ আত্মা সকলো তোমাৰ হাততে সমৰ্পণ কৰিছোঁ আৰু মই বিলিভ কৰোঁ প্ৰভু যিমানেই তোমাৰ মাত শুনিব সকলোকে প্ৰভু তোমাৰ পবিত্ৰ বাক্যৰে তুমি আশীৰ্বাদিত কৰিবা আৰু প্ৰভু আমাৰ সকলোৰে আণ্ডাৰষ্টেণ্ডিং তুমি এনলাইট কৰিবা প্ৰভু এই সকলো প্ৰাৰ্থনা আমি যীশুৰ নামত জনাইছোঁ আমেন দিছ ইজ আৱাৰ ফাইনেল কোৱেশ্যন আমি আলোচনা কৰি আছিলোঁ যীশু আৰু তেওঁৰ শিষ্যবিলাকৰ মাজত যি কথোপকথন হৈছিল আৰু শিষ্যসকলে স্পেচিফিকেলি যীশুক তিনিটা প্ৰশ্ন সুধিছিলে প্ৰথমটো আছিল যে এই জেৰুচালেম মন্দিৰ কেতিয়া বিনাশ হ'ব আৰু দ্বিতীয়টো প্ৰশ্ন আছিলে যে তুমি অহা বা আপুনি অহাৰ চিন কি হ'ব আমি ইতিমধ্যেই পাৰ্ট ওৱান আৰু পাৰ্ট টুত ইয়াৰ ডিছকাশ্যন কৰিছোঁ দিছ ইজ আৱাৰ থাৰ্ড কুৱেশ্যন তিনি নম্বৰ কুৱেশ্যন এইটো ছিৰিজ এইটো ছেশ্যনত আমি ডিল কৰিম আৰু শিষ্যসকলে যীশুক সুধিলে তিনি নম্বৰ প্ৰশ্নটো হোৱাট উইল বি দ্য চাইন অফ দ্য এণ্ড অফ দিছ এইজ আৰু আপোনাৰ আগমন আৰু এই জগতৰ শেষ হোৱাৰ চিন কি মঠিয়া লিখা চৌবিছ অধ্যা তিনি পথ দ্য ফাইনেল পাৰ্ট আৰু যীশু এই প্ৰশ্নৰ উত্তৰ ষ্ট্ৰেইট ৱেইত শিষ্যসকলক দিছিলে আহক আমি চাওঁ যীশুৱে কি ক'লে উত্তৰত মঠিয়া লিখা চৌবিছ অধ্যায় চৌধ পথ আৰু সকলো জাতিলৈ সাক্ষ্য হ'বলৈ ৰাজ্যৰ এই শুভবাৰ্তা গোটেই জগততে ঘোষণা কৰা হ'ব তেতিয়াহে শেষ হ'ব ইংৰাজীত এনেকৈ লিখিছে এণ্ড দিছ গছপেল অৱ দ্য কিংডম উইল বি প্ৰিচ ইন অল দ্য ৱৰ্ল্ড এজ এ উইটনেছ টু অল দ্য নেশ্যনছ এণ্ড দেন দ্য এণ্ড উইল কাম প্ৰাইজ দ্য লৰ্ড হাললুইয়া শিষ্যসকলৰ তিনি নম্বৰ প্ৰশ্নৰ ষ্ট্ৰেইট আনচাৰ যীশুৰ তেওঁ কৈছে যে গোটেই সকলো জাতিলৈ সাক্ষ্য হ'বৰ কাৰণে ঈশ্বৰৰ ৰাজ্যৰ এই শুভবাৰ্তা গোটেই জগততে ঘোষণা কৰা হ'ব তেতিয়াহে এই জগতৰ দ্য প্ৰেজেণ্ট ছিষ্টেম অফ দিছ এইজ শেষ হ'ব আৰু যীশুৱে স্পেচিফিকেলি উল্লেখ কৰিছে দ্য গছপেল অৱ দ্য কিংডম ঈশ্বৰৰ ৰাজ্যৰ শুভবাৰ্তা নট এনি আদাৰ গছপেল বেলেগ ধৰণৰ গছপেল নহয় আৰু আজি আমাৰ সমাজত বা ছ'চাইটিত খ্ৰীষ্টিয়ান ৱৰ্ল্ডত গছপেল ইজ ৰিপ্লেচড বাই ডিফাৰেণ্ট কাইণ্ড অফ গছপেল আমাৰ গছপেল অৱ দ্য কিংডম বা ঈশ্বৰৰ ৰাজ্যৰ শুভবাৰ্তাৰ ৰিপ্লেচমেণ্ট হৈছে সেইবিলাকক কেইটামান আমি নামাকৰণ কৰিব পাৰোঁ ফৰ এক্সাম্পল নম্বৰ ওৱান যাক আমি ছেল্ফ হেল্প গছপেল বুলি ক'ব পাৰোঁ মানে আত্মসহায়ক শুভবাৰ্তা আৰু এই শুভবাৰ্তাৰ মূল বিষয়টো হৈছে যে আমি ইজনে সিজনৰ প্ৰয়োজন আছে আৰু সেইকাৰণে আমি ইজনে সিজনৰ ভাল কৰিব লাগে পজিটিভ থাকিব লাগে আৰু ভাল কাম কৰিব লাগে আৰু এই ধৰণৰ গছপেলত কেতিয়াও ক্ৰুছৰ বিষয়ে আলোচনা কৰা নহয় ব্লাড অৱ জিজাছৰ আলোচনা নহয় ছেক্ৰিফাইচ বলিদানৰ কথা ইয়াত নাথাকে প্ৰেয়াৰ এণ্ড ফাষ্টিং এই বিষয়বিলাক এনেকুৱা ধৰণৰ গছপেলত পোৱা নাযায় আৰু সেইকাৰণে এনেকুৱা ধৰণৰ গছপেলক আমি ছেল্ফ হেল্প আত্মসহায়ক গছপেল বুলি কওঁ য'ত আমি সদায় কওঁ যে আমি সদায় ভাল হৈ থাকিব লাগে পজিটিভ হ'ব লাগে আৰু ই আমাক কমফৰ্ট কৰে দুই নম্বৰ মটিভেশ্যনেল গছপেল বুলি কোৱা হৈছে আৰু ইয়াৰ আপুনি অৰিজিন ক'তো বিচাৰি নাপাব চাগে বাট আধাৰত যিসকল যি শুভবাৰ্তা প্ৰচাৰিত হৈ আছে তাৰ আধাৰত আমি নামাকৰণ কৰিবলৈ ইয়াক চেষ্টা কৰিছোঁ আৰু এনেধৰণৰ শুভবাৰ্তাই কয় ইট ছেইজ ওৱান ছেভ এলৱেইজ ছেভড আৰু এইটো গছপেলৰ মূল থিমটো হৈছে যে আমি যদি এবাৰ পৰিত্ৰাণ পাইছোঁ তেতিয়াহ'লে আমি সদায় দিনৰ কাৰণে পৰিত্ৰাণ পালোঁ আৰু আমি যেনেকুৱা ধৰণৰ জীৱন যাপন কৰিলেও আমি স্বৰ্গলৈ যাম আৰু এই যুক্তিক আমি ঈশ্বৰ বাক্যৰ পৰা ইয়াক অসত্য বুলি আমি প্ৰমাণ কৰিব পাৰোঁ যে এবাৰ আমি পৰিত্ৰাণ পালে সদায় দিনৰ কাৰণে এইটো এচুৰেঞ্চ বা এল আই চি পলিচি নহয় একচুৱেলি অ'কে ৰেভলিউশ্যন 3:5 এনেকৈ কৈছে যিজনে জয় কৰে তেওঁ সেইদৰে বগা বস্ত্ৰৰে বিভূষিত হ'ব আৰু মই জীৱন পুস্তকৰ পৰা তেওঁৰ নাম নুগুচাম কিন্তু মোৰ পিতৃৰ সাক্ষাতে আৰু তেওঁৰ দূতবিলাকৰ সাক্ষাতে মই তেওঁৰ নাম স্বীকাৰ কৰিম ভাৰ্চ 6 মণ্ডলীবিলাকলৈ আত্মাই যি কথা কৈছে যাৰ কাণ আছে তেওঁ তাক শুনক ইয়াত যীশু মণ্ডলীবিলাকলৈ লিখা পত্ৰত অতি স্পষ্টকৈ কৈছে যে জীৱন পুস্তকৰ পৰা তেওঁৰ নাম মই নুগুচাম
ইয়াৰ অৰ্থ কি যদি আপুনি প্ৰশ্ন কৰে, উত্তৰটো হ'ব হ'ব যে সম্ভাৱনা আছে আপোনাৰ নাম জীৱন পুস্তকৰ পৰা গুচাই দিবৰ কাৰণে। তাৰমানে আপোনাৰ নাম এবাৰ জীৱন পুস্তকত লিখা হৈ যোৱাৰ পিছত অনন্তকালৰ কাৰণে ই চিকিয়'ৰ হৈ নাযায়। অ'কে, আৰু ফিলিপিয়া 2:12 পৌলে এই কথাক স্পষ্ট কৰিছে। তেওঁ কৈছে, ৱেৰ ফৰ মাই বিলাভেড এজ ইউ হেভ এলৱেইজ অবেইড নট এজ ইন মাই প্ৰেজেঞ্চ বাট নাও মাচ মৰ ইন মাই এবচেঞ্চ ৱৰ্ক আউট ইয়ৰ অন চেলভেশ্যন উইথ ফিয়াৰ এণ্ড ট্ৰাম্বলিং। আমি অসমীয়াত পঢ়িম, এতেকে হে মোৰ প্ৰিয়বিলাক, তোমালোকে যেনেকৈ সদায় আজ্ঞাধীন আছিলা তেনেকৈ মোৰ সাক্ষাতে যি ৰূপ কেৱল সেইদৰে নহয় কিন্তু এতিয়া মোৰ অসাক্ষাতে আৰু অধিককৈ ভয় আৰু কম্পমানেৰে নিজ নিজ পৰিত্ৰাণ সম্পন্ন কৰা। প্ৰাইজ দ্য লৰ্ড। এম্প্লিফাইড ট্ৰান্সলেশ্যন এনেকৈ কৈছে, ৱৰ্ক আউট কাল্টিভেট বুলি কৈছে, কাল্টিভেট আৰু এই শব্দটো আমাৰ কাম কৰাৰ লগত জড়িত হৈ আছে। ইয়ৰ অন চেলভেশ্যন তোমাৰ নিজৰ পৰিত্ৰাণ উইথ ৰেভাৰেঞ্চ এণ্ড অ' বুলি কৈছে, ভয় আৰু সন্মান এনেৰে, এণ্ড ট্ৰেম্বলিং উইথ ছিৰিয়াছ কৌশন বুলি কৈছে, একদম ছিৰিয়াছলি ছিৰিয়াছ কৌশন প্ৰচেষ্টা চলাই, ৱাচফুল এগেইনষ্ট টেম্পটেশ্যন আৰু পৰীক্ষাবিলাকলৈ সাৱধানে থাকি, ফ্ৰম হোৱাট এভাৰ মাইট অফেণ্ড গড, আৰু সেইবিলাকৰ যিকোনো বিষয়ে ঈশ্বৰক অসন্তুষ্ট কৰিব পাৰে, এণ্ড ডিছক্ৰেডিট দ্য নেম অফ খ্ৰাইষ্ট, আৰু খ্ৰীষ্টৰ নামৰ অপমান আনিব পাৰে। হালেলুয়া। আৰু সেইকাৰণে কৈছে যে তোমালোকে নিজৰ নিজৰ পৰিত্ৰাণ, যি পৰিত্ৰাণ তোমালোকে পালা, যেনেকৈ তোমালোকে সদায় মোৰ আজ্ঞাধীন আছিলা মোৰ সাক্ষাতে আৰু অসাক্ষাতেও এতিয়া তোমালোকে নিজৰ পৰিত্ৰাণ সম্পন্ন কৰা। ইন আদাৰ ৱৰ্ডছ, অন্য এটা অৰ্থত ইয়াক এনেকৈ কোৱা হৈছে, বি কেয়াৰফুল, মেক কনচিয়াছ এফৰ্ট উইথ ৰেচপেক্ট ফৰ মেইনটেইনিং ইয়ৰ চেলভেশ্যন। সাৱধান হোৱা আৰু সচেতনমূলক কাৰ্যৰে তোমালোকে নিজৰ নিজৰ পৰিত্ৰাণ মেইনটেইন কৰি ৰাখা বুলি কৈছে। যি পৰিত্ৰাণ তোমালোকে পাইছা তাৰ তোমালোকে যোগ্য আচৰণ কৰা। বাইবেলে কৈছে, যি আমন্ত্ৰণেৰে তোমালোকে আমন্ত্ৰণ হ'লা তাৰ যোগ্য আচৰণ কৰা। কেনেকুৱা আমন্ত্ৰণ যদি আপুনি প্ৰশ্ন কৰে, বাইবেলে কৈছে, যি পবিত্ৰ আমন্ত্ৰণেৰে তোমালোকে আমন্ত্ৰিত হ'লা তাৰ যোগ্য আচৰণ কৰা। গতিকে বি কেয়াৰফুল ফৰ দ্য মটিভেশ্যনেল গছপেল। আমাৰ ওচৰত যি মটিভেশ্যনেল গছপেল আছে, যে হ'ব আমি মানুহে হয়, ঈশ্বৰে বুজি পায়, আমি যেনেকৈ হ'লেও এদিন স্বৰ্গলৈ যাম, আৰু এই ধৰণৰ শুভবাৰ্তাই আপোনাক নৰকলৈ লৈ যাব পাৰে। নম্বৰ 3 গছপেল, হিষ্টৰিকেল গছপেল। আৰু এইটো বাইবেলে কোৱা গছপেল নহয়, আমি আমাৰ টিচিংছবিলাক, যিবিলাক আমাৰ প্ৰচলিত ধাৰণাৰ ওপৰত আমি ইয়াক নামাকৰণ কৰিবলৈ চেষ্টা কৰিছোঁ। এণ্ড ইট বিলিভছ জিজাছ এজ পাৱাৰ। হিষ্টৰিকেল গছপেলে বিলিভ কৰে যীশুখ্ৰীষ্টৰ শক্তি আছে, ই সুস্থ কৰিব পাৰে, ডেলিভাৰ কৰিব পাৰে, কিন্তু কোনো প্ৰেক্টিকেল পাৱাৰ জীৱনত নাথাকে। আমি মণ্ডলীত, আমি খ্ৰীষ্টিয়ান জীৱনত যেতিয়া জানো একচুৱেলি যীশুৱে কামখিনি কৰিব পাৰে, বাট আমি কেতিয়াও নিজৰ প্ৰেক্টিকেল লাইফত আমি ঈশ্বৰৰ শক্তি দেখা নাই একচুৱেলি। আৰু ইয়াক হিষ্টৰিকেল গছপেল বুলি কোৱা হয়। ডেট মিনছ যীশু এটা সময়ত কৰিছিলে, আজিকালি নকৰে চাগে, হয়নে? অ'কে, আমি বিলিভ কৰোঁ যে যীশুখ্ৰীষ্ট অল মাইটি, অল পাৱাৰফুল হয়, বাট ষ্টিল আমি চিনফুল লাইফ লিড কৰোঁ, আমি পাপৰ জীৱন যাপন কৰোঁ, পাপক জয় কৰিবৰ কাৰণে আমাৰ ওচৰত শক্তি নাই, সুস্থ কৰিব পৰা শক্তি আমি ডেমনষ্ট্ৰেট কৰিব নোৱাৰোঁ, দৰিদ্ৰতাক জয় কৰিব পৰা শক্তি আমি ডেমনষ্ট্ৰেট কৰিব নোৱাৰোঁ, এণ্ড দ্য প্ৰমিছেছ অফ গড, ঈশ্বৰৰ প্ৰতিজ্ঞাবোৰ আমাৰ জীৱনত ৰিয়েলিটি নহয় একচুৱেলি, সত্যতা নহয়, এইটো এটা কাহিনীৰ নিচিনাকৈ আমি শুনি থাকোঁ। আৰু যেতিয়া আমি এই গছপেল ধৰণৰ, এনেকুৱা ধৰণৰ গছপেলবিলাকত বিলিভ কৰোঁ, তেতিয়াহ'লে যীশু সদায় আমাৰ কাৰণে এজন হিষ্টৰিকেল ফিগাৰ নিচিনা হৈ থাকিব, যীশুৱে কৰিছিলে। হালেলুয়া। আৰু সেইকাৰণে এনেকুৱা ধৰণৰ গছপেলৰ পৰা আমি কেয়াৰফুল থাকিম। যীশুৱে যিটো গছপেলৰ কথা কৈছে, সি কৈছে যে গছপেল অৱ দ্য কিংডম। প্ৰাইজ দ্য লৰ্ড। হালেলুয়া। আমি এক্সেক্ট গছপেলত আহিম এতিয়া, যে যীশুৱে কৈছে যে ঈশ্বৰৰ ৰাইজৰ শুভবাৰ্তা। আৰু এনেকুৱা ঈশ্বৰৰ ৰাইজৰ যিটো শুভবাৰ্তা হয়, তাৰ লগত সদায় পাৱাৰ জড়িত হৈ থাকে, মেনিফেষ্টেশ্যন অৱ গডছ পাৱাৰ, ঈশ্বৰৰ শক্তি জড়িত হৈ থাকে। আৰু সেনেকুৱা ধৰণৰ গছপেল যেতিয়া আমি বিলিভ কৰোঁ, আমি পাপক জয় কৰিব পাৰোঁ, আমি বেমাৰক জয় কৰিব পাৰোঁ, আমি ফাইনেন্সক জয় কৰিব পাৰোঁ, এনি কাইণ্ড অফ যিটো অপ'জ অফ কিংডম অফ গড, ঈশ্বৰৰ ৰাইজৰ বিৰোধী থাকে, তাক আমি ঈশ্বৰৰ শক্তিৰে জয় কৰিব পাৰোঁ। আমি যদি বাইবেল
student hoy ami jodi bible study kora manu hoy tete hole ami jodi gospel or dimension sam there are different dimensions of the gospel hubobar tar bahut keta dimensions ase aro tare prathom tu dimension hoise gospel of salvation poritranor hubobar ta okay aro at least moi jona mote seven dimensions hatta dimension moi gom paiso but jodi tatke besi ase mona jano but bible ama glimpse dise eta idea dise je dimensions boli jete ami ko orthat ami yak bujibo karane ketia ba byabohar korisu je ludur guti jete ami pelai diu eta dimension jodi 1 thake kotba 2 thake aru jodi lutiai diu kotba 3 thake aru tene ke ami sota dimension tar dekhisu to ami gospel or hatta dimensioner kotha ase but yet ami jisue koise je hekhor homoyot kingdom gospel he prosar hobo boli koise hallelujah ami tat jam kintu moi pratham tu kokoman touch korbole try korim pratham jitu dimension hoy orthat ek number tu itu hoise gospel of salvation poritranor hobo barta aru in this gospel ei gospelot koa hoise father god is showing his love towards his creation and especially human being poritranor hobo barta pitri isore মানব জাতিলৈ নিজৰ প্ৰেম প্ৰকাশিত কৰিছে তেওঁৰ পুত্ৰ যীশুৰ জৰিয়তে হালেলুয়া ইয়াত যীশুখ্ৰীষ্ট মাত্ৰ এজন মধ্যস্থাকাৰীহে হয় পিতৃৰ ইচ্ছাৰ প্ৰতিফলন হয় আৰু সেইকাৰণে আমি কৈছোঁ যে শুভবাৰ্তাৰ যি পৰিত্ৰাণৰ শুভবাৰ্তা তাত প্ৰকৃততে ঈশ্বৰৰ প্ৰেম যীশুখ্ৰীষ্টৰ জৰিয়তে প্ৰকাশিত হৈছে আণ্ডাৰ দিছ গস্পেল অফ ছালভেশ্যন এই শুভবাৰ্তাত পৰিত্ৰাণৰ শুভবাৰ্তাত প্ৰকৃততে মানুহে কৰিবলগীয়া বিশেষ একো নাথাকে যিহেতু ইয়াত মানুহ ঈশ্বৰৰ মহিমাৰ পৰা বঞ্চিত হৈছে ফল শ্বৰ্ট অফ গ্লৰি বুলি কৈছে বাইবেলে আৰু ইয়াত আমি পিতৃ ঈশ্বৰৰ দয়াৰ ওপৰত অপেক্ষা কৰিবলগীয়া হৈছে আমাৰ পৰিত্ৰাণৰ নিমিত্তে দ্য অনলি থিং একমাত্ৰ কাম ইয়াত আমাৰ কৰিবলগীয়াটো হৈছে believing the substitutory work of Christ on the cross jisu christoi ji kam krusot amar pratinidhitto hoy apply korile tak matro biswas korbo lage hallelujah that means ami ei kotha tu biswas korbo lage jisu ishor putro hoy prithibile manuhor rupot ahile jehetu moi manu hoy muk pratinidhitto korbole hole kono ba manui hobo lagibo aro teo mur papor karone krusot nijor jibon di dile mur pratinidhitto hoy there is a law in the spirit atmik jagotot eta niti ase eta niyom ase jak ami law of territory boli kon je he niti tur mote ei prithibit without body without human body boli kase kuneo ahibo noare bikheke spiritual world or pra aru he karone ishore jisu christok ei prithibit pothuar agote teo decide korisile je teor eta body teo form koribo in the wombs of mary eto ami story ami janu tiat যীশু খ্ৰীষ্টৰ যিটো ছাবষ্টিটিউটৰী ৱৰ্ক প্ৰতিনিধিত্বমূলক কাম অৰ্থাৎ আমাৰ প্লেচ যে তেওঁ ল'লে ক্ৰুচত গৈ পেলাই আমাৰ যি চিন আছিলে মানৱ জাতিৰ তাৰ পে'মেণ্ট তেওঁ নিজৰ তেজেৰে ধুই দিলে বা তেওঁ পে'মেণ্ট কৰিলে তাক যেতিয়া আমি বিশ্বাস কৰোঁ এই কামটো অৰ্থাৎ শুভবাৰ্তা গস্পেল অফ ছালভেশ্যন আমাৰ জীৱনত ৰিয়েলিটি হৈ যায় এণ্ড দেয়াৰ ফৰ বুলি কোৱা হৈছে আৰু সেইকাৰণে গস্পেল অফ ছালভেশ্যন ইজ ৰেভেলেশ্যন অফ ফাদাৰ্ছ লাভ পুনৰবাৰ আমি কৈছোঁ আৰু সেইকাৰণেই পৰিত্ৰাণৰ শুভবাৰ্তা পিতৃ ঈশ্বৰৰ প্ৰেম মানৱ জাতিলৈ যীশুখ্ৰীষ্টৰ বলিদানৰ জৰিয়তে আৰু ইয়াক শুভবাৰ্তাৰ পৰিত্ৰাণৰ শুভবাৰ্তা বুলি কোৱা হয় একৰ্ডিং টু জন 3:16 জোহন 3:16 পদৰ মতে বাইবেলে কৈছে যে কাৰণ ঈশ্বৰে জগতক ইমান প্ৰেম কৰিলে যে তেওঁ নিজৰ একমাত্ৰ পুত্ৰকেই দান কৰিলে যাতে যিকোনোৱে তেওঁত বিশ্বাস কৰে তেওঁ নষ্ট নহয় কিন্তু অনন্ত জীৱন পায় বুলি কৈছে আৰু ইয়াত যিটো শব্দ আমি পাইছোঁ অনন্ত জীৱন এভাৰলাষ্টিং লাইফ এভাৰলাষ্টিং শব্দটোৰ অৰ্থ হৈছে শেষ নোহোৱা জীৱন কিন্তু ঈশ্বৰে এই কথাটো ক'বলৈ বিচাৰিছিলে একচুৱেলি গড কাইণ্ড অফ লাইফ হালেলুয়া আমি জানো যে আমাৰ অথৰ্ছবিলাকে একচুৱেলি তেওঁলোকে বেষ্ট ট্ৰাই কৰিছে ইয়াক এক্সপ্ৰেছ কৰিবৰ কাৰণে তথাপিও কেতিয়াবা ইয়াক শ্লাইটলি আমি এক্সেক্টলি তাক আমি প্ৰতিফলন কৰিব নোৱাৰোঁ কেতিয়াবা শ্লাইটলি ডিফাৰেঞ্চ হৈ যায় চ' ইয়াত আমি বুজিবলৈ ট্ৰাই কৰিম ইয়াত এভাৰলাষ্টিং লাইফৰ অৰ্থটো হৈছে গড কাইণ্ড অফ লাইফ যিকোনোৱে বিশ্বাস কৰিব তেওঁ অনন্ত জীৱন বা আমি একচুৱেলি ঈশ্বৰৰ জীৱন লাভ কৰিব বুলি কৈছে অৰ্থাৎ আমি যদি কওঁ যে প্ৰকৃততে কোনো ব্যক্তি এই পৃথিৱী এৰি যোৱাৰ পিছত তেওঁ জীয়াই থাকিবলৈ এৰি নিদিয়ে একচুৱেলি কোনোৱেই Nobody really ceases to live বুলি কোৱা হৈছে দেৰ ইজ অনলি এ চেঞ্জ ইন এ ডাইমেনশ্যন মাত্ৰ আমাৰ স্থানান্তৰহে হয়
এই বাস্তব জগতখন এটা ডাইমেনশ্যন হয় আমাৰ জীৱনৰ আৰু ইয়াৰ পৰা যেতিয়া আমি বিদায় ল'ম তেতিয়াহ'লে আনাদাৰ ডাইমেনশ্যনত আমি গুচি যাম, মে বি স্পিৰিচুৱেল ডাইমেনশ্যনত আমি যাম আৰু সেই ডাইমেনশ্যনত আমাৰ স্থান্তৰ হ'ব। আমি জীয়াই থাকিবলৈ এৰি নিদিওঁ। আমি মনত ৰাখিম যে এই পৃথিৱীৰ জীৱন শেষ কৰাৰ লগে লগে আমাৰ জীৱন শেষ হৈ নাযায়। অনন্ত জীৱনৰ অৰ্থ হৈছে শেষ নোহোৱা জীৱন। ডেট মিনছ আমি যেতিয়া এই জীৱনৰ পৰা আঁতৰি যাম, ঈশ্বৰে আমাক অনন্ত জীৱনৰ কথা প্ৰমিছ কৰিছে, কিন্তু তেওঁ অলৰেডি ক'ব বিচাৰিছে যে গড কাইণ্ড অফ লাইফহে মই তোমালোকক দিবলৈ আহিছোঁ। ফৰ এক্সাম্পল আমি যদি চাম, ধনী ৰজা আৰু লাজাৰৰ যিটো দৃষ্টান্ত ঈশ্বৰে যীশুৱে দিছিলে, আৰু তাত আমি দেখিছোঁ যে দুয়োজনেই এই পৃথিৱীত নিজৰ জীৱন সমাপ্ত কৰিছিলে আৰু তেওঁলোকে আনাদাৰ ডাইমেনশ্যনত যেতিয়া গ'ল, আৰু তাত ইচ্ছুটো অনন্ত জীৱনৰ নাছিলে একচুৱেলি, কাৰণ দুয়োজনেই জীয়াই আছিলে। হালেলুয়া। আৰু ভেৰি কনচিয়াছ, তেওঁলোকে কনচিয়াছ আছিলে পৃথিৱীত কেনেকুৱা আছিলে তেওঁলোকৰ মনত আছিলে। আৰু সেইকাৰণে ৰজা ওপৰলৈ চকু তুলি চাই লাজাৰক আব্ৰাহামৰ কোলাত দেখিলে বুলি কৈছে, আৰু তেওঁ চিনি পাইছে এজন লাজাৰ হয়, মই পৃথিৱীত থাকোঁতে মোৰ ঘৰৰ দুৱাৰত তেওঁ পৰি আছিলে, আমি পেলোৱাবিলাক তেওঁলোকে খাইছিলে, কুকুৰ চেলেকিছিলে, এভৰিথিং তাৰ মনত আছিলে। আৰু সেইকাৰণে আমি কৈছোঁ যে অনন্ত জীৱনৰ অৰ্থ হৈছে লাইফ, এণ্ডলেছ লাইফ, অৰ্থাৎ শেষ নোহোৱা জীৱন। আৰু সেই ডাইমেনশ্যনত বুলি কৈছে আমি যেতিয়া মুভ কৰিম, ইয়াৰ মূল কথাটো হৈছে যে এই জীৱনটো শেষ হোৱাৰ পিছত যেতিয়া আমি যাম কোনোবা এখন ডাইমেনশ্যনলৈ, আমাৰ প্ৰকৃততে লোকেশ্যনটো কি হ'ব, এইটোহে ৰিয়েল ইছ্যু হয় যে আপুনি ক'ত থাকিব। হালেলুয়া। চ' যীশুৱে ইয়াত পিতৃ ঈশ্বৰে যিটো কথা কৈছে, দ্য লাইফ দেট ইজ দ্য লাইফ অফ জয়ে বুলি কৈছে, এইটো জয়ে লাভ হয়, খ্ৰীষ্টৰ নিচিনা জীৱন আৰু গড কাইণ্ড অফ লাইফ, আৰু যিটো জীৱনে আপোনাক আৰু মোক কোৱালিফাই কৰে পিতৃ ঈশ্বৰৰ লগত চিৰদিন থাকিবৰ কাৰণে। আৰু এই শুভবাৰ্তাত বুলি কৈছে, পৰিত্ৰাণৰ শুভবাৰ্তাৰ মূল এছাইনমেণ্টটো হৈছে যে ই আমাক পিতৃৰ প্ৰেম বুজি পোৱাত সহায় কৰে আৰু যীশুখ্ৰীষ্টক নিজৰ ত্ৰাণকৰ্তা হিচাপে গ্ৰহণ কৰি লোৱাত সহায় কৰে। অ'কে, স্ক্ৰিপ্টাৰে কৈছে, স্ক্ৰিপ্টাৰে আমাক ডিক্লেয়াৰ কৰিছে, আমি প্ৰথম যোন 3:1 যদি পঢ়িম তাত লিখা আছে, চোৱা আমি যেন ঈশ্বৰৰ সন্তান বুলি বিখ্যাত হওঁ, ইয়াতে পিতৃয়ে আমাক কেনে প্ৰকাৰ প্ৰেম দান কৰিলে আৰু আমি সন্তান হৈছোঁ বুলি কৈছে। ইংৰাজীত কোৱা হৈছে, বিলাভেড, হোৱাট মেনাৰ অফ লাভ ফাদাৰ হেড বেষ্টোড আপন আছ ইন এণ্ড থ্ৰু জিজাছ এণ্ড নাও মেড আছ চিলড্ৰেন অফ গড। কেনেকুৱা ধৰণৰ প্ৰেম বুলি কৈছে পিতৃ ঈশ্বৰে আমাক কৰিলে, নিজৰ পুত্ৰ যীশুকে বলিদান দিলে আমাৰ প্ৰতিনিধিত্ব কৰি পেলাই, আৰু আমাক কি কাৰণে বুলি কৈছে, আমাক ঈশ্বৰ সন্তান বুলি প্ৰখ্যাত কৰাবৰ কাৰণে। আৰু যোহনে কৈছে আমি এতিয়া সন্তান হৈছোঁ। দ্য ৰিজাল্ট অফ দ্য গছপেল অফ ছালভেশ্যন, পৰিত্ৰাণৰ শুভবাৰ্তাৰ ৰিজাল্টটো হৈছে এচুৰেঞ্চ অফ দেট উই আৰ ছেভড, আমি যে পৰিত্ৰাণ পাইছোঁ তাৰ এচুৰেঞ্চ হয় একচুৱেলি। ই আমাক এচিয়'ৰ কৰে, আমাৰ হৃদয়ত এচিয়'ৰ কৰি দিয়ে যে আমি শুভবাৰ্তাত বিশ্বাস কৰিছোঁ, পৰিত্ৰাণৰ শুভবাৰ্তাত, আৰু আমাৰ পৰিত্ৰাণ হৈছে। আৰু আমি বাচিছোঁ কিহৰ পৰা যদি প্ৰশ্ন হয়, তেতিয়াহ'লে ইটাৰনেল পানিছমেণ্ট ডেট কাম থ্ৰু চিন, আৰু সেইটো হৈছে অনন্তকাল শাস্তিৰ পৰা যিটো পাপৰ কাৰণে আমি ভুগিবলগীয়া হ'লহেঁতেন, কিন্তু যীশুখ্ৰীষ্টৰ সেই পবিত্ৰ তেজত আৰু তেওঁৰ ক্ৰুচৰ সেই ষ্টৰীত আমি বিশ্বাস কৰাৰ কাৰণেই আমি সেই শাস্তিৰ পৰা মুক্ত হৈছোঁ। মাত্ৰ যদি আমি শুভবাৰ্তাৰ এইটো ডাইমেনশ্যনহে বুজি পাওঁ অকল, যে পৰিত্ৰাণৰ শুভবাৰ্তা অনলি ওৱান, অ'কে, লুডু খেল খেলি থাকিলে যদি অকল একহে ওলাই থাকে আমাৰ জীৱনত, হয়নে, তেতিয়া বহুত দেৰি লাগিব আপোনাক গৈ পাওঁতে, কেতিয়াবা 6 ওলাব লাগিব, হয়নে, কেতিয়াবা 5 ওলাব লাগিব। ঠিক একজেক্টলি আমি যদি শুভবাৰ্তাত অকল যীশু যে আমাৰ কাৰণে ক্ৰুচত কি কৰিলে ইটোহে আমি অকল জানো, আনাদাৰ ডাইমেনশ্যনটো যদি বুজি নাপাওঁ, তেতিয়াহ'লে ৰিয়েলি আমি ভিক্টৰিয়াছ লাইফ, যীশুখ্ৰীষ্টত ইফিচিয়েণ্ট লাইফ, জয়যুক্ত জীৱন আমি যাপন কৰিব নোৱাৰোঁ। আৰু যদি মই ৰেচপেক্টফুলি বুজিবলৈ ট্ৰাই কৰোঁ বা জনাবলৈ আপোনাক ট্ৰাই কৰোঁ, তেতিয়াহ'লে ইট ইজ আৱাৰ ইনকমপ্লিট টিচিং অফ দ্য ফুল গছপেল একচুৱেলি। আমাৰ শিক্ষকসকলে, পাষ্টাৰ্ছসকলে, যিমান প্ৰফেটসকলে, আমি যেতিয়া শিক্ষা দিছোঁ একচুৱেলি আমাৰ মানুহবিলাকক, তো আমাৰ টিচিংছটো হোল কাউন্সিল অফ গড হোৱা নাই একচুৱেলি, ইনকমপ্লিট হৈছে, যাৰ কাৰণে আমাৰ মানুহবিলাকে ফুল টিচিং অফ দ্য গছপেল তেওঁলোকে বুজি পোৱা নাই আৰু তেওঁলোকে সেইকাৰণে কেপচাৰ কৰিব পৰা নাই। আমি যদি এটা ডাইমেনশ্যন তেওঁলোকক দেখুৱাই থাকোঁ, ফৰ এক্সাম্পল যদি এজন ব্যক্তিক সদায় গজালহে দি থকা হয়, আৰু তেতিয়াহ'লে তেওঁ সদায় সমস্যা আহিলে ভাবিব যে তাৰ উত্তৰটো মাৰটোল হয়, হয়নে, তেওঁ মাৰটোল বিচাৰি ফুৰিব অল দা টাইম। চ' এটা ডাইমেনশ্যনক যদি আমাক ট্ৰেইন আপ কৰি দিয়া হয়, তেতিয়াহ'লে আমি আনাদাৰ ডাইমেনশ্যন আমি কেতিয়াও কেপচাৰ কৰিব নোৱাৰোঁ। তো ইয়াত আমি ৰেচপেক্টফুলি আমি নিজকে ৰিয়েলাইজ কৰিম যে ৱেডাৰ আমি একচুৱেলি ফুল গছপেল টিচিং কৰি আছোঁ নেকি,
other dimensions ase jot amar look bilakok train up korar proyojon ase and because of that boli kase ami ishwaror joyjukto jibon promises of god bilak amar jibonot upobhog korat ami byortho hoisu jehetu ami full counsel of god huna nai hallelujah aru ami kosu je amar jodi understanding to matro cross story of the cross hoy tete hole ami poritranto paisu kintu amar prashno hobo what next actually next to ki tete hole iar pisot moi কি কৰিব লাগিব আৰু ইটো আমাৰ জীৱনত মানুহ খ্ৰীষ্টিয়ান বিলিভাৰ্স বিলাক সকলৰ মাজত এটা লং কনফিউজন কৰি আহিছে একচুৱেলি আমি সদায় জেনুইনলি ঈশ্বৰক ভাল পাবলৈ ইচ্ছা কৰোঁ কোনেও কেতিয়াও যীশুত অহাৰ পিছত তেওঁ পাপ কৰিবলৈ ৰিয়েলি ইচ্ছা নকৰে তেওঁ যীশুৰ কাৰণে জীয়াই থাকিবলৈ ইচ্ছা কৰে বাট তেওঁ হেল্পলেছ থাকে একচুৱেলি কাৰণ তেওঁলোকক আমি টুলছটো দি দিয়া নাই তেওঁলোকক আমি এনেকুৱা ডাইমেনশ্যনছবিলাকক আমি ইণ্ট্ৰডিউচ কৰোৱা নাই যাৰ কাৰণে তেওঁলোকে পাপক জয় কৰিব নোৱাৰে এনেকুৱা ডাইমেনশ্যন আমি তেওঁলোকক শিকোৱা নাই যাৰ কাৰণে তেওঁলোকে বেমাৰটো সুস্থ কৰিব নোৱাৰে একচুৱেলি নিজৰ জীৱনৰ এনেকুৱা ডাইমেনশ্যন আমি তেওঁলোকক ইণ্ট্ৰডিউচ কৰোৱা নাই যাৰ কাৰণে তেওঁলোকে ফাইনেন্সিয়েলি ষ্ট্ৰাগল কৰি থাকে একচুৱেলি নাজানে যে কোনটো মই চাবি ইউজ কৰিব লাগিব যে ফাইনেন্সিয়েল ব্লেছিং মোৰ জীৱনত ৰিলিজ কৰিবৰ কাৰণে হাললুইয়া অ'কে ই আমাক সদায় ফ্ৰাষ্ট্ৰেটেড কৰিছে আমাৰ বিলিভাৰ্ছবিলাকৰ জীৱনত আমি ফ্ৰাষ্ট্ৰেটেড হৈছোঁ হতাশ হৈছোঁ আৰু আমি কেতিয়াবা প্ৰশ্ন কৰিছোঁ লৰ্ড ৱেৰ আৰ ইউ একচুৱেলি প্ৰকৃততে আপুনি ক'ত আছে মই আমি তেওঁৰ এক্সিষ্টেঞ্চত আমি কেতিয়াবা কুৱেশ্যন আনিবলৈ ট্ৰাই কৰোঁ গস্পেল অফ ছালভেশ্যন উইল টেক ইউ টু হেভেন পৰিত্ৰাণৰ শুভবাৰ্তাই আপোনাক স্বৰ্গলৈতো লৈ যাব কিন্তু যদি আমি আদাৰ ডাইমেনশ্যন অফ দ্য গস্পেল নাজানো তেতিয়াহ'লে এই পৃথিৱীত যিটো প্ৰমিছেছ আছে ঈশ্বৰৰ তাক আমি উপভোগ কৰিব নোৱাৰিম Hosea 4:6 ঈশ্বৰে এনেকৈ কৈছে মাই পিপল আৰ ডেষ্ট্ৰইড ফৰ দ্য লেক অফ নলেজ মোৰ মানুহবিলাক জ্ঞানৰ অভাৱত নষ্ট হৈ গৈ আছে নটিছ আপুনি লক্ষ্য কৰক মোৰ মানুহবিলাক বুলি কৈছে আমি খ্ৰীষ্টত অহাৰ পিছত ঈশ্বৰক জনাৰ পিছতো আমি নষ্ট হোৱাৰ চান্সেছ আছে কেনেকৈ বুলি কৈছে জ্ঞানৰ অভাৱৰ কাৰণে ডেট মিনছ ঈশ্বৰৰ ৰাইজত যদি আমি ৰাজ কৰিব বিচাৰিছোঁ আমি যদি নিজকে ভিক্টৰিয়াছ বনাব বিচাৰিছোঁ তেতিয়াহ'লে আমাক জ্ঞানৰ প্ৰয়োজন আছে হাললুইয়া আমাক নলেজ লাগিব আৰু সেইকাৰণে পিতৰেও কৈছে যে গ্ৰেচ এণ্ড পিচ বি মাল্টিপ্লাইড ইন ইয়ৰ লাইফ থ্ৰু দ্য নলেজ অফ গড বুলি কৈছে যে ঈশ্বৰৰ জ্ঞানৰ জৰিয়তেহে তোমাৰ জীৱনত অনুগ্ৰহ আৰু শান্তি মাল্টিপ্লাই হ'ব বুলি কৈছে মাল্টিপ্লাই মানে পূৰণ হ'ব বুলি কৈছে একে একে যুগ হ'ব বুলি কোৱা নাই পূৰণ হৈ যাব হাললুইয়া আৰু তাৰ কাৰণে আমাক নলেজ অফ গড লাগিব সেইকাৰণে পৌলেও প্ৰাৰ্থনা কৰিছে বাৰ বাৰ যাতে তোমালোকে আণ্ডাৰষ্টেণ্ডিঙৰ আত্মা পোৱা তোমালোকে যাতে তোমালোকে বুজি পোৱা যে যীশুৱে কি কৰিলে আমি যদি ইফিচিয়া পঢ়োঁ আৰু মই বিলিভ হিষ্টৰিয়ানবিলাকে কয় যে লাইক স্কলাৰ্ছবিলাকে কৈছে যে ইফিচিয়াই এনেকুৱা মণ্ডলী এটা আছিলে য'ত হাইয়েষ্ট স্পিৰিচুৱেল ট্ৰুথ বুলি কৈছে তেওঁলোকে বুজি পাইছিলে একচুৱেলি তেওঁলোকে হাইয়েষ্ট ছিক্ৰেটছ অফ গড তেওঁলোকে জানিছিলে একচুৱেলি আৰু ৰিচেষ্ট ইন দ্য মিষ্ট্ৰিছ অফ গড তেওঁলোকৰ ওচৰত আছিলে আৰু তাত পৌলে এটা চিঠি যেতিয়া লিখিছে আমি গম পাইছোঁ যে আমি যদি এক অধ্যায়ৰ পৰা তিনি অধ্যায়লৈকে পঢ়িছোঁ তাত পৌলে কৈছে যে উই আৰ ছিটেড উইথ ক্ৰাইষ্ট বুলি কৈছে আমি খ্ৰীষ্টৰ লগত বহি আছোঁ অৰ্থাৎ খ্ৰীষ্টত আমাৰ কি কি অধিকাৰ আছে তেওঁ বৰ্ণনা কৰিছে দেন চাৰি অধ্যায় আৰু পাঁচ অধ্যায় তেওঁ কৈছে হাউ টু ৱাক উইথ গড বুলি কৈছে কেনেকৈ আমি খ্ৰীষ্টৰ লগত খোজকাঢ়িম বুলি কৈছে হাললুইয়া প্ৰথমে বহাৰ কথা কৈছে দ্বিতীয়তে খোজকঢ়াৰ কথা কৈছে আৰু তৃতীয়তে তেওঁ থিয় হোৱাৰ কথা কৈছে ছয় অধ্যায় যদি আমি পঢ়িম যে হাউ টু ষ্টেণ্ড এগেইনষ্ট দ্য ডেভিল বুলি কৈছে হাললুইয়া আমাৰ গস্পেলটো কেনেকৈ প্ৰিচ হৈছে যদি আপুনি প্ৰশ্ন কৰে যে আমাক এইটোহে শিকাই থকা হৈছে যে আমি খ্ৰীষ্টৰ লগত বহি আছোঁ আমাক যদি শিকোৱা নহয় কেনেকৈ যীশুৰ লগত খোজকাঢ়িব লাগে আমি কেতিয়াও ঈশ্বৰৰ লগত খোজ নাকাঢ়িম একচুৱেলি আৰু সেইকাৰণে মানুহ জেনুইনলি ঈশ্বৰক ভাল পায় কিন্তু ঈশ্বৰৰ ৰাস্তাত চলিব নোৱাৰে তিনি নম্বৰ ডাইমেনশ্যনটো আছিলে যে হাউ টু ষ্টেণ্ড এগেইনষ্ট দ্য কিংডম অফ ডাৰ্কনেছ ছয়তানৰ এগেইনষ্টত আমি কেনেকুৱা থিয় হ'ব লাগে আৰু যদি আমাক শিকোৱা নহয় তেতিয়াহ'লে আমি বাৰে বাৰে বুলি কৈছে ছয়তানৰ আগত পেৰালাইচিছ নিচিনাকৈ হাৰি যাম একচুৱেলি আৰু বাই দ্য ৰেভেলেশ্যন ৰজা ডায়ুদে এইটো কেপচাৰ কৰিছিলে একচুৱেলি বহুত আগতে আৰু সেইকাৰণে তেওঁ গীতমালা এক অধ্যাত কৈছে যে যি লোকবিলাকে দুষ্টবিলাকৰ আলোচত নচলে বুলি কৈছে মানে খোজ নাকাৰে বুলি কৈছে তেওঁবিলাকৰ পথত নচলে তেওঁলোকৰ আমি একবাৰ একজেক্টলি চাম তেওঁ কৈছে গীতমালা এক অধ্যা এক পদ ইয়াত কৈছে যি মানুহে দুষ্টবোৰৰ আচলত নচলে পাপীবোৰৰ পিঠি পথত থিয় নহয় আৰু নিন্দকবোৰৰ আসনত নবহে অ'কে ইয়াত কৈছে তেওঁ আচলত নচলে খোজ নাকাঢ়ে কৈছে থিয় নহয় বুলি কৈছে আৰু তেওঁ নবহেও বুলি কৈছে
দিছ ইজ এ ডাইমেনশ্যন আমি বুজি পাব লাগিব যে আমি খ্ৰীষ্টৰ আসনত বহি আছোঁ, তেওঁৰ লগত আছোঁ, বাট তাৰপিছত আমি শিকিব লাগিব যে হাউ টু ৱাক উইথ ক্ৰাইষ্ট, একচুৱেলি খ্ৰীষ্টৰ লগত আমি কেনেকুৱা চলিব লাগিব। দেন আমি জানিব লাগিব যে হাউ টু ষ্টেণ্ড এগেইনষ্ট দ্য ডেভিল। আৰু এইটো যদি ফুল কাউন্সিলটো আমাক দিয়া নহয়, দেন উই উইল লিভ এ ডিফিটেড খ্ৰীষ্টিয়ান লাইফ। আমি এটা হাৰি থকা খ্ৰীষ্টিয়ান জীৱন যাপন কৰিম। এণ্ড দিছ ইজ দ্য ট্ৰেজেডি অফ দ্য চাৰ্চেছ টুডে। আৰু আজি আমাৰ মণ্ডলীবিলাকৰ দুৰ্ভাগ্যজনক অৱস্থা এইটোৱেই হয়। আৰু এইটো আমাৰ লিডাৰ্ছবিলাকৰ, পাষ্টৰসকলৰ এটা ৰেছপনচিবিলিটি হয় যে আমাৰ মানুহবিলাকক আমি ফুল কাউন্সিল অফ গড তেওঁলোকক আমি শিকাম। প্ৰেইজ দ্য লৰ্ড, হালেলুয়া। আৰু আমি যদি লক্ষ্য কৰোঁ গস্পেল অফ ছালভেশ্যন, পৰিত্ৰাণৰ শুভবাৰ্তাত দেৰ ইজ ন' ৰেছপনচিবিলিটি গিভেন টু আছ। একচুৱেলি আমাক বিশেষকৈ কোনো বিশেষ ধৰণৰ দায়িত্ব দিয়া হোৱা নাই, মাত্ৰ আমি কি কৰিব লাগে বুলি কৈছে, যীশুখ্ৰীষ্টৰ ছাবষ্টিটিউটৰি ৱৰ্কত, প্ৰতিনিধিত্বমূলক কামত বিলিভ কৰিব লাগে। বাট যদি আমি বাইবেলত চাওঁ তেতিয়াহ'লে ৰাইট ফ্ৰম দ্য বিগিনিং, জেনেচিছৰ পৰা ৰেভেলেশ্যনলৈকে বাইবেলে কৈছে লেট দেম হেভ ডমিনিয়ন। একচুৱেলি তেওঁবিলাকক অধিকাৰ চৰাবলৈ দিয়া, কাৰ কথা কৈছে, আপোনাৰ আৰু মোৰ কথা কৈছে। আমি যদি ঈশ্বৰত আছোঁ, যদি আপুনি খ্ৰীষ্টত আছে, ঈশ্বৰে এক্সপেক্ট কৰিছে আপুনি ডমিনিয়ন কৰিব লাগে। একচুৱেলি আপুনি আৰু মই নিয়ন্ত্ৰণ কৰিব লাগে, আৰু এইটো ঈশ্বৰে আমাৰ জীৱনত চাবলৈ বিচাৰিছে। চ' আমি আজি এজ এ বিলিভাৰ এই ক্ষেত্ৰত আমি ফেইলাৰ হৈছোঁ। আমি আমাৰ জীৱনত পাপক নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হোৱা নাই, আমি বেমাৰ আজাৰক নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হোৱা নাই, আমাৰ দৰিদ্ৰতাক আমি নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হোৱা নাই। কিন্তু বাইবেলে স্পষ্টকৈ কৈছে লেট দেম হেভ ডমিনিয়ন বুলি কৈছে, তেওঁলোকক তুমি হা আমি তেওঁলোকক অধিকাৰ কৰিবলৈ দিওঁ বুলি কৈছে। আৰু এইটো যদি আমি কওঁ তেতিয়াহ'লে ইট ইজ নট অনলি দ্য লেংগুৱেজ অফ অথৰিটি বাট লেংগুৱেজ অফ ৰেছপনচিবিলিটি একচুৱেলি। আৰু এই কথাটো মাত্ৰ অধিকাৰৰ কথা কৈ থকা হোৱা নাই, এই ভাষাটো মাত্ৰ অধিকাৰ নহয় দায়িত্বৰো হয়। একচুৱেলি দায়িত্বশীল, দেৰ ইজ ন' অথৰিটি উইদাউট ৰেছপনচিবিলিটি। আপোনাৰ আৰু মই বুলি কৈছে প্ৰকৃততে কেতিয়াও অধিকাৰ পাব নোৱাৰোঁ যেতিয়ালৈকে আমি দায়িত্ব নলওঁ। একচুৱেলি আৰু তাত বহুত ওচৰ সম্পৰ্ক আছে অধিকাৰ আৰু দায়িত্বৰ মাজত। আপুনি আৰু মই যদি দায়িত্ব ল'ব পাৰোঁ তেতিয়া আপোনাৰ ওচৰত অধিকাৰ আহিব। একচুৱেলি হালেলুয়া। আৰু এই কথাটোৱেই মোক ভাবিবলৈ বাধ্য কৰাইছে, ওৱান অফ দ্য মেজৰ ইজ বাইবেলৰ এটা বহুত ভাৰ্চৰ মাজত এটা গুৰুত্বপূৰ্ণ যিটো মোৰ জীৱনত টাৰ্ণিং পইণ্ট নিচিনাকৈ কাম কৰিছে, সেইটো হৈছে হোজেয়া 4:6। একচুৱেলি যেতিয়াই মই পঢ়িছোঁ, যে যিমানবাৰ পঢ়িছোঁ মই বুজি পাইছোঁ যে ইট ইজ দ্য লেক অফ নলেজ, ইট ইজ দ্য লেক অফ নলেজ, যে জ্ঞানৰ অভাৱতহে আমি মৰি গৈ আছোঁ। আৰু ইয়াক মোক চিন্তা কৰিবলৈ বাধ্য কৰাইছে যে তাত জ্ঞান আছে, একচুৱেলি তাত নলেজ আছে, যাক যদি মই একোৱাৰ কৰোঁ তেতিয়াহ'লে মই এই প্ৰব্লেমছবিলাক ছল্ভ কৰিব পাৰোঁ। আৰু যেতিয়া যিকোনো ডাইমেনশ্যনত মই যেতিয়া ফেইলাৰ হওঁ একচুৱেলি, তো মই সদায় প্ৰশ্ন কৰোঁ যে লৰ্ড ৱাট মই একচুৱেলি প্ৰকৃততে কি নাজানো, একচুৱেলি যাৰ কাৰণে মই সমস্যাটো সমাধান কৰিব পৰা নাই। এণ্ড ইট লিডছ আছ টু দ্য চিক্ৰেট প্লেচ, ই আমাক আমাৰ চিক্ৰেট প্লেচত লৈ যায়। এণ্ড আমাক পবিত্ৰ আত্মাৰ লগত ইণ্ট্ৰডাকশ্যন, আমি কোৱেশ্যন কথোপকথন কৰাত আমাক সহায় কৰে। আমি তাত গৈ পেলাই পবিত্ৰ আত্মাক সোধোঁ যে হলি স্পিৰিট ৱাট ইজ দ্য আনচাৰ, কি কাৰণে মই ইয়াক নিয়ন্ত্ৰণ কৰিব পৰা নাই, what is the answer to my poverty, mor doritrotar karon ki actually kun tu kam moi jana nai, what is the knowledge, kun tu knowledge mok lage prokitote, karon bible e koise mor praja bilak gyanor obhabote nosto hoise, amen। aru ei kotha tu amak hubomartar last dimension ole loi goise, hekhor tu dimension, aru he dimension tu hoise gospel of the kingdom। আজি আমি তাৰ বিষয়ে অকণমান আলোচনা কৰিম। আমি প্ৰথমটো গস্পেলৰ ডাইমেনশ্যন চাইছোঁ, দেন দ্য লাষ্ট ডাইমেনশ্যন অফ দ্য গস্পেল। আৰু যীশুৱে সেই কথাটোহে কৈছিলে যে গস্পেল অফ দ্য কিংডম উইল বি প্ৰিচ অল টু অল অভাৰ দ্য নেশ্যন, সকলো জাতিলৈ বুলি কৈছে, ৰাজ্যৰ ঈশ্বৰৰ ৰাজ্যৰ হ'ব বাৰ্তা প্ৰচাৰ কৰা হ'ব সাক্ষৰ নিমিত্তে। চ' আমি যদি গস্পেল অফ দ্য কিংডম যদি আমি বুজিব লাগে, তাৰ প্ৰথমে আমি কিংডম অফ গড বুজি পাব লাগে, ঈশ্বৰৰ ৰাজ্য প্ৰকৃততে কি হয়, এইটো আনাদাৰ টপিক হয়। চ' সেই ঈশ্বৰৰ ৰাজ্যত আমি প্ৰশ্ন কৰিবলৈ যে হু ইজ দ্য কিং, ৰজা কোন হয়, হু আৰ দ্য চিটিজেনছ, প্ৰজা কোন হয় প্ৰকৃততে, নাগৰিক কোন হয়, এণ্ড হোৱাট আৰ দ্য ৰুলছ এণ্ড ৰেগুলেশ্যন, তাত কি ৰুলছ বা ৰেগুলেশ্যনছ আছে, হাউ টু ফাংচন ইন দ্য কিংডম অফ গড, ঈশ্বৰৰ ৰাজ্যত মই ফাংচন কৰিবলৈ হ'লে মই কেনেকুৱা নীতি নিয়ম জানিব লাগে, আৰু নাগৰিক হিচাপে মোৰ কি দায়িত্ব আছে। আৰু সেই কথাবিলাক নজনালৈকে আমি ঈশ্বৰৰ ৰাজ্যত ফাংচন কৰিব নোৱাৰোঁ। একচুৱেলি ইন দিছ গস্পেল, অৰ্থাৎ ঈশ্বৰৰ ৰাইজৰ শুভবাৰ্তা যিটো ডাইমেনশ্যন হয়, এইটো গস্পেলত যীশু প্ৰকৃততে পাপীবিলাকৰ ছেভিয়াৰ নহয়। ইয়াত একচুৱেলি এইটো ডাইমেনশ্যন অফ গস্পেলত যীশুখ্ৰীষ্ট ছেভিয়াৰ নহয়, অকল মানে পৰিত্ৰাণ, তেওঁ আমাৰ উদ্ধাৰকৰ্তা মাত্ৰ নহয়, বাট হি ইজ এ কিং,
exalted king in his majesty boli koha ase. In this dimension jisu raja hoy and he is highly exalted. Ar jodi amar believers e etu dimension capture korbo na jane ar tetia hole teoluke jisuk ketiao highest level ot honman nidibo actually. Because of this amar believers bilake uncommitted life lead kore, because ami jisuk raja nisna dekha nai actually. আমাক তাক সেভিয়ার নিচিনাকে আমি দেখি আছো, মরমিয়াল যীশু বলে গেছে, সেই গাধর উপর উঠি অহা যীশুহে আমি দেখি আছো একচুয়ালি, বেবি বৈতলহমত এই হেৰিত থকা যীশুক আমি দেখি আছো, বাট এইটো ডাইমেনশন অফ গসপেলত যীশু রজারো রজা হয়, হালেলুয়া, প্রেইজ গড, আর এই ডাইমেনশনটো যেতিয়া আমি ক্যাপচার করিম বলে গেছে, আর ইয়াত আমি বলে গেছে জাস্ট বিলিভার্স নহয়, যেনে তেনে পরিত্রাণ পো আমি ইয়াত বিলিভার্স নহয়, উই আর দ্য সিটিজেনশিপ অফ দ্য কিংডম অফ গড, আমি ঈশ্বর রাইজর নাগরিক হয়, হু আর ম্যান্ডেটেড উইথ কিক অথরিটি এন্ড পাওয়ার, যার উপর অধিকার দিয়া হয়েছে আর যাক শক্তি দিয়া হয়েছে, অর্থাৎ ইয়াত জাস্ট মাত্র আমি যীশুত বিশ্বাস করা মানুষ নহয় একচুয়ালি, ইয়াত আমি কি হয় নাগরিক হয় আর আমার হাতত দায়িত্ব দিয়া হয়েছে ঈশ্বর হাতেরপরা, হালেলুয়া, ইটস আ ডিফারেন্ট ডাইমেনশন অফ দ্য গসপেল, আর এই ডাইমেনশনটা যদি আপনি ক্যাপচার করব নোৱাৰে, ইউ ক্যানট ওয়াক ইন দ্য পাওয়ার অফ গড, আপনি ঈশ্বর সামর্থ্যত কেউ খোজকাড়ি নোৱাৰিব, এন্ড দিস ইজ আ ভেরি পাওয়ারফুল ডাইমেনশন অফ গডস অফ গসপেল অফ দ্য কিংডম, ইন দিস ডাইমেনশন বিলিভার্স আর ইফিসিয়েন্ট এন্ড ইফেক্টিভ, এইটো ডাইমেনশনত বিলিভার্স বিলাক যেনে তেনে যেনে তেনে বাঁচি থকা পরিত্রাণ পোৱা বিলিভার্স নহয় একচুয়ালি, দে আর ভেরি একটিভ এন্ড দে আর ইফিসিয়েন্ট একচুয়ালি, ইফিসিয়েন্ট শব্দটোর অর্থ হয়েছে যে তেওঁলোকে কৌশলপূর্ণ একচুয়ালি, তেওঁলোকে জানে একচুয়ালি এক্সেক্টলি, দে আর ট্রেইন আপ বলে কৈছে, যেনে আমার মেকানিক বিলাক যদি ইফিসিয়েন্ট মেকানিক হয়, এটা প্রবলেম আপনি তেওঁৰ ওচৰত লৈ আহিব, হি উইল মেক ইট একচুয়ালি, ই আপনার প্রবলেম সলভ করব, আর এজন বিলিভার্স যেটা ইফিসিয়েন্ট হয়ে যায় কিংডম অফ দ্য গসপেলত যেটা প্রবেশ করে যায়, হি বিকামস ইফেক্টিভ একচুয়ালি, তেও জানে যে প্রবলেম কেনেকে সলভ করব লাগে, হালেলুয়া, প্রেইজ গড, আর এইটো ডাইমেনশন আমি আমি ঈশ্বর রাজ্য যেটা চাও তাহলে বিলিভার্স সকলক যীশুখ্রিস্টর বিশ্বাস করার পিছত আমাক ডিফারেন্ট নাম দিয়া হয়, আমাক আইডেন্টিফিকেশন করা হয় একচুয়ালি, আমার ডিফারেন্ট নাম আছে, ফর এক্সাম্পল আমাক যদি খ্রিস্টত বিশ্বাস করার কারণে আমাক ঈশ্বর সন্তান বলে কোয়া হয়েছে, বা আমাক জয়েন্ট এয়ার উইথ খ্রাইস্ট বলে কেছে, খ্রিস্টর উত্তরাধিকারী, খ্রিস্টর লগত একেলগে উত্তরাধিকারী, এই কথাটা কোয়া হয়েছে, কিন্তু দেয়ার আর নেমস গিভেন টু দ্য বিলিভার্স বেস্ট অন দেয়ার ফাংশন বলে কেছে, কিন্তু এনেকুৱা নাম আছে বিশ্বাসী সকলের যেটা তেওঁলোকৰ কার্যর কারণে তেওঁলোকৰ কামৰ কারণে তেওঁলোকক দিয়া হয় একচুয়ালি, ফর এক্সাম্পল ইউ আর দ্য লাইট এন্ড দ্য সল্ট অফ দ্য ওয়ার্ল্ড, আপুনি এই পৃথিবীর পোহর আর লুণ হয় বলে কৈছে, এই জাস্ট আপনি যীশুত বিশ্বাস কারণে করার কারণে আপনি এই নাম নাপায় একচুয়ালি, এই আপনার কামৰ কারণে দিয়া হয়েছে, বিকজ ইউ ডু দ্যাট বলে কৈছে, ইউ আর দ্য এম্বেসাডার্স বলে কৈছে, আপুনি এইটো পৃথিবীর রাষ্ট্রদূত হয় বলে কৈছে, মানে আপুনি কিংডম অফ গডক রিপ্রেজেন্ট করেছে, ইয়াত রাষ্ট্রদূতে কি করে বলে কৈছে, আমার ভারতের রাষ্ট্রদূত যদি আমেরিকালে যায় তাহলে আমেরিকা থাকিলে আমার ভারতবর্ষক রিপ্রেজেন্ট করে থাকে, আর যদি আমেরিকাত গোটেই আকাল হয়ে যায় মানুষ যদি তাত খাবলেও নাপায়, আমার রাষ্ট্রদূত খাবলে পাব, কারণ তার সাপ্লাইটো ইন্ডিয়ারপরা হব একচুয়ালি, ভারতবর্ষেরপরা হব, তেওঁর সাপ্লাই একচুয়ালি আমেরিকারপরা নহয়, আর বাইবেলে কৈছে ইউ আর দ্য এম্বেসাডার অফ খ্রাইস্ট, আর যদি এই কামত আপনি নিজকে নিয়োজিত করেছে আর যদি ঈশ্বরে আপনার এপ্রুভ করেছে, আপনার সাপ্লাই এই পৃথিবীরপরা নহয় একচুয়ালি, নো মেটার পৃথিবীর মানুষে খাবলে পায় না পায়, গড উইল প্রভাইড ইউ একচুয়ালি, কিন্তু কথাটো হয়েছে আপনি আর মই এই এম্বেসাডারের পোস্টত একচুয়ালি এপয়েন্টেড হব লাগে, হালেলুয়া, ইয়ার অর্থ এই নহয় যে আপনি পাস্টর হব লাগে, এভাঞ্জেলিস্ট হব লাগে, প্রফেট, নো নো নো, ইউ ক্যান বি এম্বেসাডার উইদাউট হেভিং এনি পজিশন, একো পজিশন নোহাকেও আপনি খ্রিস্টর এম্বেসাডার হব পারে পৃথিবীত, ইউ রিপ্রেজেন্ট খ্রাইস্ট একচুয়ালি, আপনি কিংডম রিফ্লেক্ট করেছে এই পৃথিবীত, ইউ আর এম্বেসাডার অফ খ্রাইস্ট, আর ঈশ্বরে কৈছে ডোন্ট ওয়ারি, তুমি চিন্তা করব নালাগে, মহামারী ক্লেখ যি আহিলেও হেভেন উইল বেক ইউ আপ, স্বর্গই তোমাক বেক আপ করব, আমেন, ফর এক্সাম্পল আমি যদি কও যে ইউ আর কিছুমান দায়িত্বর কারণে কিছুমান নাম আমাক দিয়া হয়েছে, ফর এক্সাম্পল কিং এন্ড প্রিস্ট আনটু গড, রেভেলেশন 5:10 কৈছে প্রকাশিত বাক্য 5:10 যে আমি ঈশ্বরের কারণে রজা আর পুরোহিতর নিচিনা বলে কৈছে, আমেন, আর এই আমার অধিকার আর দায়িত্বর কারণেহে দিয়া হয়েছে এই নাম, জাস্ট আপনি যীশুত বিশ্বাস করার কারণে এই নাম হব নয়, আমি কেতাবা বিলিভ করো ও আই এম এ ক্রিং এন্ড এ প্রিস্ট আনটু গড, দ্যাটস রাইট যীশুয়ে কৈছে, বাট ডু দ্য রেসপন্সিবিলিটি কৈছে, তোমার দায়িত্বটা করা একচুয়ালি, প্রিস্টে কি করে যদি আপনি প্রশ্ন করে,
তেওঁ বলিদান উৎসৰ্গ কৰে কাৰোবাৰ হৈ পেলাই, অফাৰিং কৰে তেওঁ একচুৱেলি। হালেলুয়া। ডেট মিনছ প্ৰিষ্টৰ এটা প্ৰধান কাম হৈছে প্ৰেয়াৰ একচুৱেলি। তেওঁ নিজৰ কাৰণে প্ৰাৰ্থনা কৰে আৰু তেওঁ আনৰ কাৰণে প্ৰাৰ্থনা কৰে। চ' আপুনি আৰু মই যদি নিজকে প্ৰিষ্ট বুলি কৈছোঁ, ৱেৰ ইজ ইয়াৰ ছিক্ৰেট প্লেচ একচুৱেলি? আপোনাৰ ছিক্ৰেট প্লেচ ক'ত আছে, য'ত আপুনি নিজৰ কাৰণে প্ৰাৰ্থনা কৰে, আনৰ কাৰণে প্ৰাৰ্থনা কৰে, দেশৰ কাৰণে প্ৰাৰ্থনা কৰে? ইউ আৰ দ্য প্ৰিষ্ট আন টু গড বুলি কৈছে। এণ্ড কিং বুলি কৈছে, কিঙে কি কৰে বুলি কৈছে, ৰাজ কৰে বুলি কৈছে, লেজিছলেটিভ কৰে একচুৱেলি, প্ৰকাশন কাৰ্যপালিকাৰ ভাৰ গ্ৰহণ কৰে। চ' আমি কি কৰিম বুলি কৈছে, আমি যীশুৱে দিয়া যিটো অধিকাৰ তাক লৈ পেলাই আমি পৃথিৱীত কিংডম অফ গড এষ্টাব্লিছ কৰিছোঁ একচুৱেলি। হালেলুয়া, আমেন। দ্য ইনএবিলিটি টু আণ্ডাৰষ্টেণ্ড দ্য গস্পেল অফ দ্য কিংডম প্ৰডিউচ বিলিভাৰ্ছ হু আৰ জেনুইনলি ছেভড বাট নেভাৰ এবল টু ৰাইজ ইন এ পজিশ্যন অফ কিংডম চিটিজেনশ্বিপ বুলি কোৱা আছে, যে আমি যেতিয়া ব্যৰ্থ হওঁ ঈশ্বৰৰ ৰাজ্যৰ শুভবাৰ্তাৰ অৰ্থ বুজি পাবলৈ, আৰু তেতিয়া আমি জেনুইনলি ছেফ থাকিব পাৰোঁ, পৰিত্ৰাণ পাব পাৰোঁ, কিন্তু আমি কেতিয়াও বুলি কৈছে ঈশ্বৰৰ ৰাজ্যৰ নাগৰিকত্বৰ পজিশ্যনলৈ আমি প্ৰমোটেড হ'ব নোৱাৰোঁ একচুৱেলি। আমি জাষ্ট বিলিভাৰ্ছ, আমি মাত্ৰ বিশ্বাসীহে হয়, আমি সেইটো পজিশ্যনত অহা নাই, আৰু যাৰ কাৰণে আমি ইনফ্লুৱেঞ্চিভ হ'ব নোৱাৰোঁ একচুৱেলি। আমি আমাৰ জীৱনত ইনফ্লুৱেঞ্চ নাই, পাপক জয় কৰিব পৰাটো ইনফ্লুৱেঞ্চ হয় চাৰ্চ, ইটছ পাৱাৰ একচুৱেলি। উইদাউট পাৱাৰ আপুনি প্ৰেমত চলিব নোৱাৰে, পবিত্ৰতাত চলিবৰ কাৰণে পাৱাৰ লাগে একচুৱেলি। আৰু সেইটো লেভেলত যদি আপুনি যাব লাগে তেতিয়াহ'লে আপুনি গস্পেল অফ দ্য কিংডম বুজি পাব লাগিব একচুৱেলি। হালেলুয়া। আৰু যেতিয়া আমি গস্পেল অফ দ্য কিংডমত আহোঁ বুলি কৈছে, উই লেজিছলেট অন বিহাফ অফ ক্ৰাইষ্ট, আমি খ্ৰীষ্টৰ হৈ পেলাই এই পৃথিৱীত আমি কাৰ্যপালিকাৰ দায়িত্ব বহন কৰোঁ। মে বি এইটো ৰাজনৈতিক শব্দ নিচিনা লাগিছে, হয়নে? লেজিছলেটিভ, দেটছ ৰাইট একচুৱেলি। এইটো এটা শাসন ব্যৱস্থাৰ এটা ধাৰণা হয় যে আমি লেজিছলেট কৰোঁ অন দ্য বেচি অন বিহাফ অফ ক্ৰাইষ্ট এণ্ড এষ্টাব্লিছেছ দ্য পাৰ্পাছ অফ কিংডম অন দিছ আৰ্থ। আৰু এই পৃথিৱীত আমাৰ থকাৰ উদ্দেশ্য একমাত্ৰ হৈছে ঈশ্বৰৰ ৰাজ্য স্থাপন কৰা। আমাৰ জীৱনত এটা মূল মন্ত্ৰ হৈছে দাই কিংডম কাম, তোমাৰ ৰাজ্য আহিবলৈ দিয়া। আৰু যীশুখ্ৰীষ্টই বুলি কৈছে এই গস্পেল অফ দ্য কিংডম, তাৰ আগত গস্পেল অফ দ্য কিংডমৰ বিষয়ে কোনো প্ৰচাৰ কৰা নাই, যীশুৱে প্ৰথম ইণ্ট্ৰডাকশ্যন কৰিছে ইয়াক। তেওঁ কৈছে যে যেতিয়া তেওঁ প্ৰথম ইয়াক ইণ্ট্ৰডাকশ্যন কৰিছে, তাৰ ফাৰ্ষ্ট ষ্টেটমেণ্টটো এনেকুৱা আছিলে, যীশুৰ মিনিষ্ট্ৰীৰ প্ৰথম ষ্টেটমেণ্ট তেওঁ কৈছে, ৰিপেণ্ট ফৰ দ্য কিংডম অফ গড ইজ ইট হেণ্ড বুলি কৈছে। মঠি লিখা 4:17, মন পালটন কৰা বুলি কৈছে, কাৰণ স্বৰ্গ ৰাজ্য ওচৰ হ'ল, ঈশ্বৰৰ ৰাজ্য ওচৰ হ'ল, তেওঁ কিংডম গস্পেল লৈ পেলাই আহিছে। ইন আদাৰ ৱৰ্ডছ, তেওঁ অন্য এটা অৰ্থত ইয়াত ৰিপেণ্ট, মন পালটোৱাটো পাপ ক্ষমা বিচৰা এইটো শব্দ নহয় একচুৱেলি, অ'কে? এই শব্দটোৰ একজেক্ট অৰ্থটো হৈছে চেঞ্জ ইয়'ৰ মেণ্টেলিটি, তোমাৰ পেটাৰ্ণ অফ থিংকিং, তোমাৰ চিন্তাৰ ষ্টাইল বদলি কৰা, ইয়'ৰ বিলিফ ছিষ্টেম, তোমাৰ বিশ্বাসৰ ষ্টাইল, তোমাৰ মেণ্টেলিটি তুমি চেঞ্জ কৰি দিয়া। কাৰণ যদি তুমি চেঞ্জ নকৰা, ইউ আৰ ইনচাফিচিয়েণ্ট টু ফাংচন ইন দিছ কিংডম ডেট আই এম ইণ্ট্ৰডিউচিং বুলি কৈছে যীশুৱে, যে মই যিটো কিংডম তোমালোকক ইণ্ট্ৰডিউচ কৰিম, তোমাৰ সেইটো পুৰণা আইডিয়া লৈ পেলাই তুমি ইয়াত ফাংচন কৰিব নোৱাৰিবা একচুৱেলি। হালেলুয়া, প্ৰেইজ গড। তো আমি কি কৰিম বুলি কৈছে, আমাৰ মেণ্টেলিটি তেওঁ চেঞ্জ কৰিবলৈ কৈছে। ৰিপেণ্টেন্স ইজ নট এ ৱৰ্ড ফৰ চিনাৰ্ছ, আৰু ইয়াত যিটো ৰিপেণ্টেন্স শব্দ মন পালটন, এইটো পাপীবিলাকৰ কাৰণে নহয় বুলি কৈছে। It is for the believers actually, okay? Apni already believers hoy, but it's a word for realignment of your mentality. Jisu ito ko bisarise another factor ho teo, orta jetia teo look bilakok lok paise already teo loke isrok hewa hostroka kori asile, ako se je tumaluke tumalukor mentality to realignment kora boli kisu, realignment kora, tumar belief system change kora, I am the role model, muk tumaluke swa boli kisu, I am the reference, mur lifestyle or logot tumaluke realign kora tumalukor chinta dhara to function in the kingdom of God, ঈশ্বৰৰ কিংডমত ফাংচন কৰিবৰ কাৰণে। ৰিপেণ্ট মিথ ছিষ্টেম অফ ট্ৰান্সফৰ্মেশ্যন, ৰিপেণ্টেন্সৰ অন্য এটা অৰ্থ হৈছে ছিষ্টেম অফ ট্ৰান্সফৰ্মেশ্যন। আমাৰ জীৱনৰ বুলি কৈছে ট্ৰান্সফৰ্মেশ্যন, আমি পৰিৱৰ্তনশীল জীৱনৰ এটা ছিষ্টেম হয় একচুৱেলি। অৰ্থাৎ আমি যেতিয়া ৰিপেণ্ট কৰোঁ, ৰিয়েলি আমাৰ লাইফষ্টাইল চেঞ্জ হৈ যায়। ইয়াৰ অৰ্থটো এনেকুৱা নহয় চৰি প্ৰভু কালি আকৌ কৰোঁ, হয়নে? নো, আমি এইটো ৰাস্তাত গৈ আছিলোঁ, যেতিয়া আমি ৰিপেণ্ট কৰিলোঁ আমি আনাদাৰ ডাইৰেকশ্যন ধৰিলোঁ। দিছ ইজ দ্য ৰিপেণ্টেন্স একচুৱেলি। হালেলুয়া। ইন গস্পেল অফ ছালভেশ্যন, পৰিত্ৰাণৰ শুভবাৰ্তাত যীশুৱে সকলো কৰিলে একচুৱেলি। আমি কৰিবলগীয়া একো নাই, মাত্ৰ বিশ্বাস কৰিব লাগে যীশুৰ ক্ৰুচৰ কাহিনী আৰু পৰিত্ৰাণ আমাৰ জীৱনত ৰিয়েলিটি হৈ যায় একচুৱেলি, সঁচা অৰ্থত আহি যায়। বাট ইন দ্য গস্পেল অফ কিংডম, ঈশ্বৰৰ ৰাজ্যৰ শুভবাৰ্তাত উই আৰ ৰেছপনচিবল বুলি কৈছে। আমি
দায়িত্বশীল হয় টু ফিল দ্য আর্থ, এই পৃথিৱীক ঈশ্বৰৰ মহিমাৰে পৰিপূৰ্ণ কৰিবৰ কাৰণে পবিত্ৰ আত্মাৰ সহায়ত। একচুৱেলি বাই দ্য পাৱাৰ অফ দ্য হোলি স্পিৰিট উই আৰ ৰেছপনচিবল টু ফিল দিছ আৰ্থ উইথ দ্য গ্ল'ৰি অফ গড। একচুৱেলি যেতিয়া আমি কিংডম অফ গছপেল জানো, কিংডম অফ গছপেল অফ দ্য কিংডম আমি যেতিয়া বুজি পাওঁ, তেতিয়া আমি গম পাই যাওঁ যে দিছ ইজ আৱাৰ ৰেছপনচিবিলিটি টু ফিল দ্য আৰ্থ, এই পৃথিৱীক পৰিপূৰ্ণ কৰি দিয়াটো বুলি কৈছে ঈশ্বৰৰ মহিমাৰে। এইমেন, ইয়াত ন লংগাৰ আমি জাষ্ট বিশ্বাসী নহয়, ইয়াত আমি ইনচাৰ্জ হয়। একচুৱেলি আমাৰ দায়িত্ব আছে, ফৰ এক্সাম্পল ডি এছ পি এছ পিবিলাক বুলি কৈছে এইটো ৰেংকত আহি যায় বুলি কৈছে, অৰ্থাৎ আমি জাষ্ট পুলিচ হিচাপে জইন কৰিছোঁ এনেকুৱা নহয়, আমি জেনেৰেল ডিউটিৰ মানুহ নহয় এইটো কিংডমত। যেতিয়া আমি ইটো ডাইমেনশ্যনত মুভ কৰোঁ, ইউ আৰ এ ৰেছপনচিবল পাৰ্চন। একচুৱেলি ফৰ এক্সাম্পল আমি ডি এছ পিৰ কথা যেতিয়া কওঁ, তেওঁ জাষ্ট এটা জেনেৰেল ডিউটিৰ মানুহ নহয়। একচুৱেলি হি নোজ দ্য চিষ্টেম, একচুৱেলি তেওঁ প্ৰকৃততে চিষ্টেম জানে, কোনোবা যদি প্ৰব্লেমছ আহে তেওঁ তাক ছল্ভ কৰিবলৈ জানে। একচুৱেলি তেওঁ অৰ্ডাৰ, ল' এণ্ড অৰ্ডাৰ এক্সিকিউট কৰিবলৈ জানে। ডেটছ ডেটছ ৱাট বুলি কৈছে। আমি যদি সেইটো ডাইমেনশ্যনত যাব লাগে কিংডমৰ, গছপেল অফ দ্য কিংডম, তেতিয়াহ'লে আমাৰ ডাইমেনশ্যনটো চেঞ্জ হ'ব লাগে। একচুৱেলি আমাৰ মেণ্টেলিটি চেঞ্জ হ'ব লাগিব। এতিয়া জাষ্ট আমি জাষ্ট এজন সাধাৰণ জেনেৰেল ডিউটিৰ পুলিচ নিচিনা ভাবি থাকিলে নহ'ব, আমি ইয়াত ডি এছ পিৰ নিচিনা চিন্তা কৰিব লাগিব, হু ইউ আৰ ইন ক্ৰাইষ্ট। হালেলুয়া। ইন দিছ গছপেল, এইটো গছপেল যেতিয়া যায় বুলি কৈছে, এই গছপেলৰ লগত সদায় চাইন, ৱাণ্ডাৰ্ছ, মিৰাকলছ যায় বুলি কৈছে। এইটো ধৰণৰ যেতিয়া গছপেল প্ৰিচ হয়, তাৰ লগত সদায় চাইন, ৱাণ্ডাৰ, মিৰাকলছ, মেনিফেষ্টেশ্যন অফ গডছ পাৱাৰ জড়িত হৈ থাকে। একচুৱেলি ঈশ্বৰৰ শক্তি জড়িত হৈ থাকে। আমি বাৰে বাৰে কৈছোঁ যে পাপক জয় কৰাটো শক্তি হয়, একচুৱেলি পাৱাৰ হয়, ইটছ এন গ্ৰেচ এণ্ড এম্পাৱাৰমেণ্ট। লিভিং হলি লাইফ, পবিত্ৰ জীৱন যাপন কৰাটো পাৱাৰ হয়, ৰিয়েলি পাৱাৰ হয়। একচুৱেলি ফ্ৰুটছ অফ দ্য স্পিৰিট, আত্মাৰ ফলবিলাক যেতিয়া আমাৰ জীৱনত ডেভেলপ হৈ যায়, ধৈৰ্য, প্ৰেম, জেণ্টেলনেছ, ইন্দ্ৰদমন, কাইণ্ডনেছ, এইবিলাক ৰিয়েল পাৱাৰ হয়। একচুৱেলি ইট ডেটছ দিছ আৰ মোৰ পাৱাৰফুল দেন মিৰাকল। একচুৱেলি এইবিলাক মিৰাকলতকৈও বেছি পাৱাৰফুল বিষয়বস্তু হয়। হালেলুয়া। স্পিৰিচুৱেল আণ্ডাৰষ্টেণ্ডিং ইজ ৰিয়েল মিৰাকল। একচুৱেলি আমি যেতিয়া স্পিৰিচুৱেলি ইণ্টেলিজেণ্ট হৈ যাওঁ, আপোনাৰ জীৱনত সঁচা হৈছে কি বৰ ডাঙৰ এটা মিৰাকল ঘটিছে। একচুৱেলি ফৰ এক্সাম্পল ফিজিকেল হিলিং ইজ এ মিৰাকল, ইজ এ মেনিফেষ্টেশ্যন অফ গডছ লাভ, ঈশ্বৰৰ প্ৰেমৰ এটা নিদৰ্শন হয়। এণ্ড ইউ কেন বি হিল্ড ফিজিকেলি এণ্ড গ' টু হেল ষ্টিল বুলি কৈছে। আপুনি শাৰীৰিকভাৱে সুস্থ হৈও নৰক যোৱাৰ চান্সেছ আছে বুলি কৈছে। বাট ৱেন ইউ আণ্ডাৰষ্টেণ্ড দ্য কিংডম গছপেল বুলি কৈছে, শুভবাৰ্তা যেতিয়া আপুনি বুজি পাই যায়, ইউ কেন এক্সিকিউট ডেট মিৰাকল। একচুৱেলি আপুনি সেই মিৰাকলটো, সেই সুস্থতাক আপুনি প্ৰডিউচ কৰিব পাৰে। একচুৱেলি সেই পবিত্ৰতাক আপুনি প্ৰডাকশ্যন কৰিব পাৰে বাই দ্য পাৱাৰ অফ দ্য হলি গোষ্ট। হালেলুয়া। ইয়াৰ অৰ্থ এইটো নহয় যে আমাক মিৰাকলছ, ফিজিকেল মিৰাকলছ ইম্পৰ্টেণ্ট হয়, দাছ দে আৰ দ্য মেনিফেষ্টেশ্যন অফ গডছ পাৱাৰ। চাইন, ৱাণ্ডাৰ্ছ, মিৰাকলছবিলাক ঈশ্বৰৰ পাৱাৰ ডেমনষ্ট্ৰেচন হৈছে, এণ্ড ইজ ৱেল এজ আমাৰ ট্ৰান্সফৰ্মেশ্যন হৈছে। একচুৱেলি আমাৰ জীৱন যদি ট্ৰান্সফৰ্ম হৈছে, আমি যদি খ্ৰাইষ্টক ৰিফ্লেক্ট কৰিছোঁ, ইউ আৰ ৰিয়েলি এ মিৰাকল। একচুৱেলি আপুনি প্ৰকৃততে মিৰাকল মানুহ হয়। একচুৱেলি কাৰণ আপোনাৰ জীৱনে খ্ৰীষ্টক প্ৰতিফলিত কৰি আছে। এইমেন। আমাৰ মানুহে কেতিয়াবা মিছআণ্ডাৰষ্টেণ্ড হৈ যায়, তেওঁলোকে অকল সুস্থতাক মিৰাকল বুলি ভাবে, পইচাৰ মিৰাকলক মিৰাকল বুলি ভাবে। ডেটছ আৰ গুড, ভেৰি গুড বুলি কৈছে, বাট ইজ এ পাৱাৰফুল পাৱাৰফুল মিৰাকল হৈছে আপোনাৰ জীৱনৰ ট্ৰান্সফৰ্মেশ্যন। একচুৱেলি আৰু উইদাউট দ্য আণ্ডাৰষ্টেণ্ডিং অফ দ্য স্পিৰিচুৱেল ডাইমেনশ্যন, আত্মিক জ্ঞানত যেতিয়ালৈকে আপুনি নাবাঢ়ে, আপোনাৰ ট্ৰান্সফৰ্মেশ্যন হ'ব নোৱাৰে। একচুৱেলি ৱেন ইউ ডোণ্ট ন' দ্য লেজিছলেটিভ চিষ্টেম অফ দ্য কিংডম, ঈশ্বৰৰ ৰাইজৰ যেতিয়া আপুনি ৰুলছ এণ্ড ৰেগুলেশ্যন আপুনি বুজি নাপায়, হাউ টু ফাংচন, হাউ টু অনাৰ গড, হাউ টু ৱৰ্শ্বিপ গড, ইউ কেনট বুলি কৈছে ট্ৰান্সফৰ্ম ইন দ্য কিংডম অফ গড। আপোনাৰ জীৱনত হিলিং গিফ্ট থাকিব পাৰে, মোৰ জীৱনত টিচিং গিফ্টছ থাকিব পাৰে, আই কেন প্ৰিচ ৱেল, বাট মই কেতিয়াও খ্ৰীষ্টক ৰিফ্লেক্ট কৰিব নোৱাৰোঁ। একচুৱেলি মোৰ জৰিয়তে বহুত মানুহ যীচুত আহিব পাৰে, বাট আই এম নট দ্য লেজিছলেটিভ মেম্বাৰ অফ দ্য কিংডম অফ গড। ঈশ্বৰৰ সেই কাৰ্যপালিকাৰ ভাৰ মোৰ হাতত নাই। একচুৱেলি হালেলুয়া, প্ৰেইজ গড। ফাৰ্ষ্ট কৰিন্থিয়ান 4:20 ইয়াত কৈছে যে ফৰ দ্য কিংডম অফ গড ইজ নট ইন ৱৰ্ড বাট ইট ইজ ইন পাৱাৰ বুলি কৈছে, যে ঈশ্বৰৰ ৰাজ্যত কথাত নচলে বুলি কৈছে, ই শক্তিত চলে। আপুনি যদি কয় মাই জিজাছ হিলছ, তেতিয়া দেয়াৰ মাষ্ট বি এ হিলিং। একচুৱেলি আপুনি আৰু মই যদি কৈছোঁ আমাৰ যীশুৱে সুস্থ কৰে, তেতিয়াহ'লে তাত সুস্থতা থাকিব লাগে। আমাৰ আমি যদি কওঁ যে যীশুৱে উন্নতি দিব পাৰে, ডেট মিনছ আপুনি উন্নতি এক্সপিৰিয়েঞ্চ কৰিব লাগে। আপুনি যদি কৈছে যে যীশুৱে পাপ ক্ষমা কৰে, তেতিয়াহ'লে যীশুৱে পাপ ক্ষমা কৰিব পাৰিব লাগে। একচুৱেলি আৰু সেইকাৰণে কোৱা হৈছে যে ঈশ্বৰৰ ৰাজ্যটো কথাত নহয় বুলি কৈছে, পাৱাৰত চলে। ছুপাৰনেচাৰেল মেনিফেষ্টেশ্যন অফ গডছ পাৱাৰ, অৰ্থাৎ অলৌকিক ঈশ্বৰৰ শক্তিৰ যেতিয়া মেনিফেষ্টেশ্যন হয়,
আমার জীবনত আমার মিনিষ্ট্রিত আমার ফ্যামিলিত আমি জানিব লাগে যে আমি কিংডম অফ দ্য গসপেল একচুয়ালি বুঝি পাইছো, একচুয়ালি বহুত নহলেও অলপ হলেও আমি বুঝি পাইছো। এণ্ড থেংক গড ইটো ডাইমেনশ্যন ঈশ্বরে আমাক ইন্ট্রোডিউস কৰি আছে একচুয়ালি, আর আমি এক্সপিরিয়েন্স করছো গডস গুডনেস ইন হিলিং ইন ফাইনেন্স ইন ব্লেসিংস, আমি তাক এক্সপিরিয়েন্স করে আসো একচুয়ালি, আর আমি শিকি আসো এজ উই আর কামিং টু ইউ এজ এ চার্চ, আমি যেটা আপনার ওসর আসো চার্চত আসো, সো হোয়াট ইজ আওয়ার ইন্টেনশন একচুয়ালি, আমার ইন্টেনশন কি হয়, এটাই ইন্টেনশন আছে সো দেট আমি আপনার কিংডম গসপেল ইন্ট্রোডাকশন করব পারো, এন্ড যত আপনি এজন লেজিসলেটিভ মেম্বার হিসাবে ফাংশন করব পারে। মেথিউ 4:23 ইয়াত কৈছে, যীশুৱে কৈছে, এণ্ড জিজাছ ৱেণ্ট এবাউট অল গেলিলি টিচিং ইন দেয়াৰ চিনাগাগ প্ৰিচিং দ্য গছপেল অফ দ্য কিংডম এণ্ড হিলিং অল কাইণ্ডছ অফ চিকনেছ এণ্ড অল কাইণ্ডছ অফ ডিজিজ এমাং দ্য পিপল। ইয়াত কৈছে যীশু প্ৰকাশ মঠিয়া লিখা 4:23 পাছে যীশুৱে গোটেইখন গালিল দেশৰ ঘূৰি ফুৰি তেওঁবিলাকৰ নামঘৰবোৰত উপদেশ দি ৰাইজৰ শুভবাৰ্তা প্ৰচাৰ কৰি মানুহবিলাকৰ সকলোবিধ ৰোগ আৰু সকলোবিধৰ নৰিয়া সুস্থ কৰিলে। প্ৰাইজ দ্য লৰ্ড। ইয়াত যীশু অকল টিচিংছ কৰা নাই, অকল প্ৰিচিংছ কৰা নাই, তেওঁ হিলিং কৰিছে ডিফাৰেণ্ট কাইণ্ডছ অফ ডিজিজবিলাকক, অল কাইণ্ডছ অফ বুলি কৈছে, সকলো ধৰণৰ বেমাৰ তেওঁ সুস্থ কৰিছে। দিছ ইজ কিংডম গছপেল। হালেলুয়া। কিং গছপেল অফ দ্য কিংডম কেৰিজ পাৱাৰ। ঈশ্বৰৰ ৰাজ্যৰ শুভবাৰ্তাই পাৱাৰ কেৰি কৰে একচুৱেলি। দেৰ ইজ ব্লেছিং, হিলিং, ট্ৰান্সফৰ্মেশ্যন ইজ ইন দ্য গসপেল অফ দ্য কিংডম। তার আশীর্বাদ আছে, তার শান্তি আছে, সুস্থতা আছে, পরিবর্তন আছে। আর যদি এই বিষয়বিলাক আমার মিনিষ্ট্রি আমার জীবনত নাই, তেতিয়ালে সামহাও আমি ঈশ্বরের এই ডাইমেনশন ক্যাপচার করবলে ব্যর্থ হয়েছো। ইয়ার অর্থ এই নয় যে আপনি পরিত্রাণ পাওয়া নাই, ইউ আর সেভড জেনুইনলি, আপনি জেনুইনলি যীশুক গ্রহণ করেছে, বাট আপনি ঈশ্বরের পাওয়ার এক্সপিরিয়েন্স করবা নাই। হালেলুয়া। আর দিস ডাইমেনশন অফ গসপেল ইজ পাওয়ারফুল এট্রেক্ট পিপল ফোর্সফুলি টু দ্য ক্রাইস্ট বলে কোয়া আছে। অর্থাৎ যেটা কিংডম অফ দ্য গসপেল প্রিচড হয় একচুয়ালি, ই মানুষক ফোর্সফুলি খ্রিস্টর ফালে পয়েন্ট আউট করে বলে কেছে। অর্থাৎ মানুষে ভাবিলে বাধ্য হয়ে যায় যে দেয়ার ইজ এ গড এবাভ অল বলে কেছে, সকলের উপর এজন যে ঈশ্বর আছে তাক এই মেনিফেস্টেশনে প্রমাণ করে একচুয়ালি। হালেলুয়া। আর সেইকারণে বাইবেলে কৈছে যে জিজাস প্রিচ দ্য কিং গসপেল অফ দ্য কিংডম। আমেন। আর যীশু যেটা আমি কৈছো যে আমার চার্চ বা আমার মিনিষ্ট্রিবিলাকত কেতিয়াবা আন্ডারস্ট্যান্ডিংৰ অকমান প্রবলেম থাকে একচুয়ালি। মেবি আপনি হিলিং মিনিষ্ট্রিত অপারেট হব পারে, আপনি মানুষ সুস্থ করব পারে, বিকজ দেয়ার ইজ এ গিফট ইন ইয়ার লাইফ, আপনার জীবনত গিফট আছে, বাট আপনি টিচিং মিনিষ্ট্রিত অপারেট নহয় একচুয়ালি। আর আপনি কেউ জানিলে ট্রাই করা নাই কেনেকে মই শিকাম মোর মানুষবিলাকক, মেবি মই টিচিং গিফটত অপারেট হব, বাট মই কেউ জানিলে ট্রাই করা নাই হাউ হিলিং গিফট অপারেটস একচুয়ালি। আর তাত আমার ইম্বেলেন্স আছে, আমি কেতিয়াবা ভাবি লওঁ যে অকে মই অকল এইটো কামৰ কাৰণে আহিছোঁ, ন ঈশ্বৰ কৈছে হোল কাউন্সিল অফ গড। আমি যদি কেপচাৰ কৰিম ডাইমেনশ্যনছ অফ গডছ বুলি কৈছে ঈশ্বৰৰ, তাত যদি আমি কাম কৰিম তেতিয়াহ'লে সেই গিফ্টছবিলাক আমাৰ জীৱনত অপাৰেট হ'বলৈ আৰম্ভ হ'ব। প্ৰেইজ গড। আমি যদি টিচাৰ হয় প্ৰিচাৰ হয় আমি আশা কৰিম হাবিয়াস কৰিম, পৌলে কৈছে আত্মিক বৰবিলাকলৈ বুলি কৈছে তোমালোকে নাজানাতো মোৰ ইচ্ছা নাই বুলি কৈছে, বৰ হাবিয়াস কৰিবা বুলি কৈছে আত্মিক বৰবিলাকৰে, আৰু স্পেচিয়েলি তেওঁ কৈছে তোমালোকে যাতে সকলোৱে প্ৰফেচি কৰা সেইটো মোৰ বৰ ইচ্ছা হয় বুলি কৈছে। হালেলুয়া। প্ৰেইজ গড। দেট মিনছ আমি এটা কথা স্পষ্ট হয় যে আপোনাৰ যেতিয়া হাবিয়াস থাকে বহুত বেছি হাবিয়াস ঈশ্বৰৰ গিফ্টলৈ, ইট উইল অপাৰেট ইন ইয়াৰ লাইফ একচুৱেলি। অকল হাবিয়াস মানে এইটো নহয় প্ৰভু মোক দিয়া প্ৰভু মোক দিয়া এনেকুৱা নহয়, আপুনি জানিবলৈ ট্ৰাই কৰিছে হোৱাট ইজ ইট, কি হয় এইটো, কেনেকে অপারেট হয়, যাক মানুষ এই গিফটত অপারেট হয় কেন জীবন যাপন করেছে, কি কাম লাগিব, কি সেক্রিফাইস মানে করব লাগিব, আপনি রেডি থাকে আর আপনি সকলো করে একচুয়ালি। ফর এক্সাম্পল ইলাইসা ইলিয়া ইলসা একচুয়ালি ইলিয়াক ফলো করেছিল, আর বাইবেলে এনেকা গ্লিমস দিয়া নাই যে ইলিসাক একচুয়ালি ঈশ্বরে প্রফেট হবলে মাতিছিলে, তারপর আমি জানো যে ইলিসাক একচুয়ালি ঈশ্বরে প্রফেট হবলে মাতা নাছিলে, কিন্তু তেও বলি কৈছে ইলিয়ার পাশে পাশে ঘুরি থাকিলে বলি কৈছে। আর যদি আপনি হিস্ট্রি পড়ে তো গম পাব যে ইলিয়া বৰ খঙাল মানুহ আছিলে বুলি কৈছে, ভেৰি হট টেম্পাৰ বুলি কৈছে, বাট ইলছা বুলি কৈছে বহুত ধৈৰ্য ধৰি পেলাই তেওঁ কৈছে যে তুমি লাগিলে যিমান খঙিয়াল নোহোৱা মোক যি নোকোৱা হয়নে যি কৰিবলৈ নিদিয়া, বাট আই উইল নেভাৰ লিভ ইয়ৰ ছাইড, মই তোমাৰ ছাইড কেতিয়াও নেৰিম, কাৰণ মোক একটা বস্তু লাগে, যিটো এনইণ্টিং তোমাৰ জীৱনত আছে এইটো মোক ডাবল লাগে। আৰু মই বিলিভ কৰোঁ ইলছাৰ চাগে বহুত কষ্ট হৈছিলে একচুৱেলি তাক ফলো কৰাত একচুৱেলি, কাৰণ যদিও তেওঁ বহুত মানে ডাইনেমিক মেন অফ গড আছিলে, ঈশ্বৰৰ প্ৰফেট আছিলে, বাট হি ৱাজ ভেৰি ফিউৰিয়াছ মেন বুলি কৈছে বাইবেলে। অ'কে। আর তেওঁৰ লগত থাকি পেলাই তো সেইকাৰণে কৈছোঁ যেতিয়া আমি হাবিয়াস কৰোঁ একচুৱেলি
আমি তিল সেইটো পইণ্টলৈকে যাবলৈ ইচ্ছা কৰিম যে যি কৰিব লাগে মই এইটো গিফ্ট পাবৰ কাৰণে আই উইল ডু ইট, তাক কোৱা হৈছে হাবিয়া একচুৱেলি। যদি আপুনি আৰু মই জীৱনত হিলিং গিফ্টত অপাৰেট হ'বলৈ বিচাৰিছোঁ তেতিয়াহ'লে আমি জানিবলৈ ট্ৰাই কৰিম, অ' হোৱাট ইজ দিছ, ই কেনেকৈ অপাৰেট হয়। যিবিলাক হিলিং মিনিষ্টাৰ আছে লাইক বেনিহিন, তেওঁলোকে কেনেকুৱা জীৱন যাপন কৰিছে একচুৱেলি, কেনেকৈ তেওঁলোকে এইটো ডাইমেনশ্যন কেপচাৰ কৰিছে। আমি সেই মানুহবিলাকক চাম, তেওঁবিলাকৰ টিচিং শুনিম, আমি বাইবেলত যাম হাউ ইট অপাৰেটছ, আৰু ইয়াক হাবিয়াহ কৰা বুলি কোৱা হৈছে। হালেলুয়া। চ' এজ এ বডি অফ খ্ৰাইষ্ট, আমি খ্ৰীষ্টৰ মণ্ডলী হিচাপে আমি যি গিফ্টতে অপাৰেট নহওঁ কিয়, কিন্তু আমাৰ এটা আটাইতকৈ ডাঙৰ দায়িত্ব হৈছে যে হল কাউন্সিল অফ গড, আমি হল কাউন্সিল অফ গড, টিচিং, প্ৰিচিং, হিলিং, এভৰিথিং আমি লৈ পেলাই আহিম একচুৱেলি। প্ৰেইজ গড, হালেলুয়া। আমি ঈশ্বৰৰ শক্তি পাৱাৰফুলি ৰিপ্ৰেজেণ্ট কৰিম। যীশুৱে মঠি লিখা 24:14 এনেকুৱা ক'লে, এণ্ড দিছ গছপেল অফ দ্য কিংডম উইল বি প্ৰিচ ইন অল দ্য ৱৰ্ল্ড, সকলো পৃথিৱীত ই প্ৰচাৰিত হ'ব এজ এ উইটনেছ টু দ্য অল নেশ্যন, সকলো জাতিলৈ সাক্ষ্য হ'ব বুলি কৈছে। অকল খ্ৰীষ্টিয়ানবিলাকলৈ বুলি কোৱা নাই, গোটেই পৃথিৱীৰ মানুহবিলাকে এই সাক্ষ্য দেখিব, কেনেকৈ ডেমনষ্ট্ৰেশ্যন অফ গডছ পাৱাৰ, আৰু তেওঁলোকে ক'ব, অ' দেৰ ইজ এ ৰিয়েল গড একচুৱেলি, সকলোতকৈ ওপৰত এজন ঈশ্বৰ আছে, কাৰণ এই আচৰিত কৰ্মবিলাক তেওঁলোকে ঈশ্বৰৰ অবিহনে কৰিব নোৱাৰে। যেনেকৈ নিকোডিমে আহি পেলাই যীশুক কৈছিলে যে মই নিশ্চিতকৈ জানো বুলি কৈছে যে ঈশ্বৰৰ আপোনাৰ লগত নথকাকৈ আপুনি এনেকুৱা কাম কৰিব নোৱাৰে। প্ৰাইজ দ্য লৰ্ড। আৰু দিছ গছপেল, এই গছপেলে সদায় ইনক্লুড কৰে ইয়াৰ প্ৰিচিংছত বুলি কৈছে ডেথ, বেৰিয়েল এণ্ড ৰেজাৰেকশ্যন অফ খ্ৰাইষ্ট। এইটো গছপেলত সদায় এম্পেচাইজ কৰা হয় যে ডেথ, বেৰিয়েল এণ্ড ৰেজাৰেকশ্যন অফ খ্ৰাইষ্ট, ৰেজাৰেকশ্যন পাৱাৰ অফ খ্ৰাইষ্টক এম্পেচাইজ কৰা হয়। আমাৰ ছালভেশ্যন গছপেলে সদায় ইয়াক কয় যে যীশুৰ মৃত্যু হ'ল, তেওঁক কবৰ দিয়া হ'ল, তেওঁ পুনৰ জি উঠিলে, কিন্তু গছপেল অফ দ্য কিংডম আধাৰিত থাকে বুলি কৈছে ৰেজাৰেকশ্যন অফ খ্ৰাইষ্ট একচুৱেলি, ই যীশুৰ পুনৰুত্থান আৰু শক্তিক প্ৰচাৰ কৰে একচুৱেলি। হালেলুয়া। ইনক্লুডিং হেল এণ্ড হেভেন, আৰু লগতে ই স্বৰ্গ আৰু নৰককো সামৰি লয়। এণ্ড ডেমনষ্ট্ৰেট গডছ পাৱাৰ, আৰু ঈশ্বৰৰ ৰাজ্যৰ শক্তিক প্ৰকাশিত কৰি থাকে। আমি যদি যীশুৰ টিচিংছত চাম তেতিয়াহ'লে তেওঁ বহুত বেছিবাৰ বুলি কৈছে স্বৰ্গতকৈ বেছি তেওঁ নৰকৰ কথা উল্লেখ কৰিছে। তেওঁৰ প্ৰচাৰ কৰা টপিকবিলাকৰ ভিতৰত হেল ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট টপিক আছিলে। আৰু যদি প্ৰশ্ন কৰে এটা উত্তৰত হৈছে ইটছ এ পাৰ্মানেণ্ট প্লেচ একচুৱেলি, নৰক হৈছে এটা পাৰ্মানেণ্ট প্লেচ। আৰু স্বৰ্গৰ বিষয়ে যীশুৱে এনেকুৱা কৈছে, হেভেন এণ্ড আৰ্থ উইল পাছ আৱে বুলি কৈছে, বাট মাই ৱৰ্ড উইল বাই ন' মিনছ পাছ আৱে। স্বৰ্গ কিমান সময়লৈকে থাকিব আমি নাজানো, বাইবেলে কৈছে যে হেভেন এণ্ড আৰ্থ উইল পাছ আৱে বুলি কৈছে, বাট তাত কেতিয়াও কোৱা নাই হেল এণ্ড আৰ্থ উইল পাছ আৱে, হয়নে? হেল ইজ এ পাৰ্মানেণ্ট প্লেচ একচুৱেলি, আৰু হেভেনৰ পিছত আমাৰ কি হ'ব এইটো আমি যীশুক লগ পোৱাৰ পিছত গম পাম একচুৱেলি। Mark 9:44 এনেকুৱা কৈছে, হুৱেৰ দেয়াৰ ৱৰ্ম ডাজ নট ডাই এণ্ড ফায়াৰ ইজ নট কুৱেঞ্চ, নৰক অৰ্থাৎ নুনুমোৱা জুই বুলি কৈছে, নৰকত জুই কেতিয়াও ননুমায়। হেল ইজ নট ক্ৰিয়েটেড ফৰ হিউমেন বিং, আমি মনত ৰাখিম চাৰ্চ যে ঈশ্বৰে নৰক মানুহৰ কাৰণে বনোৱা নাই, ইট ইজ ফৰ দ্য লুচিফা ডেইভিল চৈতান। আমি কেতিয়াবা চৈতান কওঁ একচুৱেলি, আমি চৈতানৰ ভাবোঁ যে চৈতানৰ নাম চৈতান হয়, চৈতান নাম নহয় একচুৱেলি, তাৰ চৈতানৰ নামটো অৰিজিনেলি একচুৱেলি লুচিফাৰ হয় একচুৱেলি, হি ইজ এ লুচিফাৰ, তাৰ সেইটো চাকৰিৰ কাৰণে দিয়া হৈছে নামটো একচুৱেলি চৈতান, হয়নে? তাৰ তাৰ সকলো কাম যে চৈতানী, হয়নে? সেইকাৰণে তাৰ নাম চৈতান, অৰিজিনেলি তাৰ নামটো হৈছে চৈতান, অ'কে, হি ইজ এ ডেইভিল একচুৱেলি। আৰু তাৰ আৰু তাৰ এঞ্জেলছবিলাকৰ কাৰণে, তেওঁৰ ফলোৱাৰ্ছবিলাকৰ কাৰণে ঈশ্বৰে নৰক বনাইছে। এই প্ৰশ্ন কৰে, মানুহৰ কাৰণে যদি নহয় তেতিয়া মানুহ নাযাব নেকি? যাব। কোনবিলাক মানুহ যাব একচুৱেলি? হু উইল গ' নট খ্ৰীষ্টিয়ান, নট এনি আদাৰ ৰিলিজনৰ কথা ইয়াত উল্লেখ নাই। ইয়াত কোৱা হৈছে ৰিজেকশ্যন অফ দ্য পেমেণ্ট অফ খ্ৰাইষ্ট, খ্ৰীষ্টই আপোনাৰ হৈ পেলাই ক্ৰুচত যি পে'মেণ্ট কৰিলে, আপোনাৰ পাপৰ ধাৰ যি মাৰিলে, এই ধাৰটো যদি আপুনি একচেপ্ট নকৰে আপুনি নৰকত গৈ পেলাই আপোনাৰ ধাৰ মাৰিব লাগিব। ইউ আৰ কোৱালিফাইড বুলি কৈছে, আপুনি কোৱালিফাইড কৰিছে নৰক যাবলৈ। ফৰ এক্সাম্পল, মই যদি কওঁ আপোনাৰ ধাৰ আছিলে এটা দোকানত 10,000 আৰু মই ক'লোঁ মই পে'মেণ্ট কৰি দিলোঁ, আৰু আপুনি বিশ্বাস নকৰিছে আৰু আপুনি কৈছে যে নাই মই নিজেই পে'মেণ্ট কৰিম, তেতিয়াহ'লে আপুনি নিজৰ পকেটৰ পৰা খৰচ কৰিব পৰা 10,000 তেওঁক দিব লাগিব একচুৱেলি। ফৰ চেম ৱে আজি পৃথিৱীত আমি সকলোৱে ভাবিছোঁ যে ভাল কৰ্ম কৰি পেলাই আমি স্বৰ্গলৈ যাম একচুৱেলি, আৰু আমি ট্ৰাই কৰিছোঁ বিভিন্ন ৱেইছত, বাট ঈশ্বৰে কৈছে এইটো এনেকুৱা কোনো ভাল মানুহ নাই যি নিজকে কোৱালিফাই কৰিব পাৰে ভাল কামৰ জৰিয়তে স্বৰ্গ যাবলৈ। এনেকুৱা এজন ধাৰ্মিক মানুহ নাছিলে পৃথিৱীত যাৰ কাৰণে ঈশ্বৰে যীশুক নিজৰ পুত্ৰক মানুহৰ ৰূপত পঠিয়াবলগীয়া হৈছে আপোনাক আৰু মোক উদ্ধাৰ কৰিবৰ কাৰণে, তেওঁৰ পবিত্ৰ তেজ বোৱাবলগীয়া হৈছে। গতিকে সেই ছেক্ৰিফাইচক যিজন মানুহে ৰিজেক্ট কৰিব
হি ইজ এ রাইট কেণ্ডিডেট ফৰ হেল একচুৱেলি তেওঁ প্ৰকৃত কেণ্ডিডেট হয় হেলৰ কাৰণে আৰু নৰকত গৈ পেলাই আপুনি বা মই বা যিজনেই মানুহ এজন নহয় তেওঁ সেই পাপৰ শাস্তি তাত পে'মেণ্ট কৰিব লাগিব অনন্তকাললৈকে নেভাৰ এণ্ডিং চ' এতিয়া আমাৰ প্ৰশ্ন হৈছে যে তেতিয়াহ'লে যদি নৰক ইমান ভয়ংকৰ হয় তেতিয়াহ'লে গছপেলটো প্ৰিচ হ'ব লাগিছিলে একচুৱেলি আমাৰ খ্ৰীষ্টিয়ান এজ এ বিলিভাৰ্ছ আমি গছপেল কিয় প্ৰচাৰ নকৰোঁ একচুৱেলি ৱাই তাত বহুত কাৰণ আছে তাৰে নম্বৰ ওৱানটো হৈছে লেক অফ আণ্ডাৰষ্টেণ্ডিং দ্য ৰিয়েলিটি অফ হেল আমি বিলিভাৰ্ছসকল যিসকলে যীচুক গম পাইছোঁ আমি এতিয়ালৈকে নৰকৰ তাৎপৰ্য উপলব্ধি কৰিব পৰা নাই একচুৱেলি নৰক কি হয় তাক আমি বুজিব পৰা নাই আমি ডিছকাছ নকৰিম ইয়াক নম্বৰ টু ফিয়াৰ অফ বিং ৰিজেক্টেড অৰ পানিছমেণ্ট আমি যীচুৰ বিষয়ে প্ৰচাৰ কৰিবৰ কাৰণে এইকাৰণে আমাক মন নাযায় কাৰণ আমাক মানুহে ভাল নাপাব একচুৱেলি আমাক ৰিজেক্ট কৰিব ক'ৰবাতো কোবাবলৈও আছে আপোনাক হয়নে আৰু আমি এইবিলাক ভয় কৰোঁ ৰিজেকশ্যন ভয় কৰোঁ বাট আমি একচুৱেলি মানুহক নৰকৰ পৰা বচাবৰ কাৰণে অকণমান ৰিজেকশ্যন পোৱাত কোনো আপত্তি নাই একচুৱেলি আমি নিজকে প্ৰিপেয়াৰ কৰিব লাগে যে আমি যীচুৰ সেই শুভবাৰ্তা মানে ভাল খবৰ মানে হৈছে যে আপুনি নৰক যাব নালাগে আপোনাৰ যিটো পে'মেণ্ট যীচুৱে কৰি দিলে একচুৱেলি নাও ফ্ৰীলি আপুনি যীচুত বিশ্বাস কৰাৰ জৰিয়তে খ্ৰীষ্ট স্বৰ্গলৈ যাব পাৰে আপুনি নৰকৰ পৰা বাচিব পাৰে দেটছ দ্য গছপেল ডেথ বেৰিয়েল এণ্ড ৰেজাৰেকশ্যন অফ ক্ৰাইষ্ট যীচুৰ মৃত্যু তেওঁৰ কবৰ দিয়া আৰু তেওঁৰ পুনৰুত্থান যেতিয়া আমি প্ৰচাৰ কৰিম দ্য পাৱাৰ অফ গড উইল ফ'ল' আছ একচুৱেলি ঈশ্বৰৰ শক্তি আমাৰ লগত যাব নম্বৰ থ্ৰী ন' চেন্স অফ আৰ্জেঞ্চি বিকজ ডু নট বিলিভ দ্য এণ্ড ইজ নিয়াৰ আমি শুভবাৰ্তা যে প্ৰচাৰ কৰিব লাগে ইয়াৰ আৰ্জেঞ্চি একচুৱেলি উপলব্ধি কৰিব পৰা নাই কাৰণ আমি এতিয়াও ভাবিব পৰা নাই যে পৃথিৱী শেষ হ'বলৈ আছে আমি বহুত ওচৰত আছোঁ সেই আৰ্জেঞ্চি আমি চেঞ্চ কৰিব পৰা নাই চাৰ্চ মই আপোনাক এনকাৰেজ কৰোঁ লগতে মোকো ইনক্লুডিং মাই চেল্ফ যে লেট প্ৰিচ দ্য গছপেল অফ ক্ৰাইষ্ট আমি খ্ৰীষ্টৰ শুভবাৰ্তা প্ৰচাৰ কৰিম লেট মৰ পিপল যেনেকৈ ৰেইনহাৰ্ড বংকীয়ে কৈছিলে যে মই নৰক খালী কৰি দিম স্বৰ্গ ফুল কৰি দিম এইটো আমাৰ ডিচিশ্যন হ'ব লাগে চাৰ্চ তেওঁ এটা মেণ্টেল এৰি থৈ গৈছে গ্ৰেট মেন অফ গড যে তেওঁৰ এটা লাইক উদ্দেশ্য তেওঁ এৰি গৈছে যে পৃথিৱীত মই নৰকৰ মানুহবিলাকক লৈ যাম মই স্বৰ্গলৈ আৰু স্বৰ্গ ফুল কৰি দিম আমাৰ মানুহবিলাক মেবি আপোনাক ৰিজেক্ট কৰিব পাৰে বেয়া পাব পাৰে যীচুক প্ৰচাৰ কৰাৰ কাৰণে বাট আমি বুজি পাই পেলাই আমি কাৰণ আমি বুজি পাওঁ যে উইদাউট ক্ৰাইষ্ট যীচুৱে কৈছে আই এম দ্য ৱে এণ্ড দ্য ট্ৰুথ এণ্ড দ্য লাইফ মোৰ যোগেদি নগ'লে কোনেও পিতৃৰ ওচৰলৈ নাযাব আৰু সেইকাৰণে যীচুৰ অবিহনে কোনেও তালৈ নাযায় আৰু যদি তালৈ নাযায় তেতিয়াহ'লে তেওঁলোকে নৰকৰ যাত্ৰী হয় আৰু আমি তেওঁলোকক প্ৰেম কৰোঁ সেইকাৰণে আমি শুভবাৰ্তা প্ৰচাৰ কৰিব লাগে ইমেন চাৰ্চ যদি আপুনি অকণমান লক্ষ্য কৰে আজি অল অভাৰ দ্য ৱৰ্ল্ড গোটেই পৃথিৱীত গছপেল অফ দ্য কিংডম প্ৰচাৰ হৈ আছে শিষ্যসকলৰ প্ৰশ্ন আছিলে যে প্ৰভু এই পৃথিৱীৰ শেষ কেতিয়া হ'ব প্ৰেজেণ্ট ছিষ্টেম কাৰণ আমি জানো গভৰ্মেণ্ট ছিষ্টেমটো এতিয়া যিটো চলি আছে এইটো কেতিয়া শেষ হ'ব কাৰণ ইয়াৰ পিছত এটা আনাডাৰ গভৰ্মেণ্ট আহিব পৃথিৱীত এটলিষ্ট 7 বছৰ এণ্টি ক্ৰাইষ্ট উইল কাম সেই এণ্টি ক্ৰাইষ্ট আহিব আৰু 7 বছৰ এই দেশক ৰাজ কৰিব এটা চৰকাৰ এটা কাৰেঞ্চি এটা ধৰ্ম তেওঁলোকে পালন কৰিব আৰু সেই সময়টো অহাৰ আগতে যিটো এতিয়া আমাৰ চৰকাৰ চলি আছে আমাৰ ছিষ্টেম চলি আছে শিষ্যবিলাকৰ প্ৰশ্ন সেইটো আছিলে যে এই ছিষ্টেমটো কেতিয়া শেষ হ'ব আৰু যীশুৱে কৈছিলে যে শেষ হোৱাৰ আগতে গোটেই পৃথিৱীত ঈশ্বৰৰ ৰাজ্যৰ শুভবাৰ্তা প্ৰচাৰ হ'ব আৰু আজি যদি আপুনি অকণমান লক্ষ্য কৰে গোটেই পৃথিৱীত হল থ্ৰু দ্য ইণ্টাৰনেট গছপেল অফ দ্য কিংডম অকল যীশু ঈশ্বৰ হয় প্ৰচাৰ কৰা হোৱা নাই একচুৱেলি চাইন্স ৱাণ্ডাৰ্ছ মিৰাকলছ অল অভাৰ দ্য ৱৰ্ল্ড প্ৰচাৰিত হৈ আছে আমেন আৰু ই আমাক ছিগনেল দিছে যে খ্ৰীষ্ট দুৱাৰত আছে আৰু এটা চিন যদি আমি ক'ম যে শেষ হোৱাৰ চিন দানিয়েল ভাবাদীক ঈশ্বৰে কৈছিলে আৰু যেতিয়া ঈশ্বৰে দানিয়েলক কৈছিলে দানিয়েলক কৈছিলে যে তুমি এই কিতাপখন এতিয়া বন্ধ কৰি ৰখা কাৰণ শেষ হ'বলৈ এতিয়াও বহুত সময় আছে আৰু তুমি তাক শেষ কালত খুলি দিবা বুলি কৈছে আমি যদি পঢ়িম দানিয়েল 12:4 এনেকৈ কৈছে কিন্তু হে দানিয়েল তুমি শেষ কাললৈকে এই বাক্যবোৰ বন্ধ কৰি ৰখা আৰু এই পুস্তক মোহৰ মৰা অনেকে ইফালে সিফালে লৰ ধৰিব কিন্তু আৰু জ্ঞান বৃদ্ধি হ'ব বুলি কৈছে ইন দ্য লাষ্ট ডেইজ বুলি কৈছে নলেজ উইল ইনক্ৰিজ এটা চাইন তেওঁ কৈছে আমি যদি দানিয়েল পঢ়িম আমি যেতিয়া ৰেভেলেশ্যন আৰু দানিয়েল কম্বাইন কৰি পেলাই আমি পঢ়োঁ তেতিয়া আমি গম পাওঁ যে একচুৱেলি দানিয়েলকো ঈশ্বৰে সেই শেষ কালৰ দৰ্শন দিছিলে যেনেকৈ জোহনক দৰ্শন দিছিলে আৰু সেই দৰ্শনবিলাক যেতিয়া আমি কম্পেয়াৰ কৰিম আমি গম পাম তেওঁ কৈছে যে দানিয়েল তুমি এই কিতাপটো বন্ধ কৰি ৰাখা আৰু এই শেষ দিনত বুলি কৈছে নলেজ শ্বেল ইনক্ৰিজ জ্ঞান ইমান বেছি পৰিমাণে বৃদ্ধি পাব বুলি কৈছে ডেট মিনছ ইনক্ৰিজিং নলেজ ইজ এ চাইন অফ দ্য এণ্ড অফ দিছ প্ৰেজেণ্ট ৱৰ্ল্ড
এই বর্তমান পৃথিবীর শেষ হওয়ার একটা চিহ্ন হয় এই জ্ঞানের বৃদ্ধি। একচুয়ালি আমি যদি অকমান লক্ষ্য করো তেতিয়াহলে লাস্ট 50-60-70 ইয়ার্সত পৃথিবীত যেনেকুৱা জ্ঞানের বৃদ্ধি হয়েছে এটা পৃথিবীত কেতিয়াও তেনেকে হওয়া নাছিলে। সায়েন্স, টেকনোলজি, ইনোভেশনস, নতুন নতুন উদ্ভাবনবোৰ আহিছে, মেডিকেল সায়েন্সত ইনোভেশন আহিছে, রবটবিলাকক ইনভেনশন করা হয়েছে, মানুহক তেওঁলোকে সুপারসিড কৰিবলৈ সক্ষম হয়েছে, কো হিউম্যানৰ কথা প্ল্যানিং কৰি থকা হৈছে একচুয়ালি, অর্থাৎ মানুহ আৰু ৰবট একেলগে কম্বাইন হ'ব পাৰে নেকি, আৰু বহুত ঠাইত ইয়াক তেওঁলোকে প্ল্যানিং কৰি আছে। দেন এনেকুৱা মেডিচিন ডিসকভার করব কারণে তেওঁলোকে ট্রাই করে আছে মেডিকেল সায়েন্সে, যাতে মৃত্যুক জি উঠাব পৰা যায়। সায়েন্স, টেকনোলজি, দ্য নলেজ হেজ ইটস হাইয়েস্ট পিকচার্স। আজি আজি যদি চাম আমি জ্ঞানের একেবারে শীর্ষত আমি আছো। একচুয়ালি ডায়ুড ঈশ্বরের হৃদয়ের আপন আসে, তথাপিও তেওঁ এরোপ্লেনত উঠিব পোৱা নাছিলে, হয়নে? কারণ সেই দিনত সেইটো জ্ঞান নাছিলে। একচুয়ালি আমি সেইটো এইজত আছো চার্চ, যে জ্ঞানের শীর্ষত বলে কেছে, আর বাইবেলে কৈছে শেষ কালত বলে কৈছে জ্ঞান বৃদ্ধি পাব বলে কৈছে, শীর্ষলে আহিব। আর ই আমাক সিগনেল দিছে যে উই আর ইন দ্য লাস্ট স্টেজ। আজি যদি আমি চাও, লক্ষ্য করো, ফাস্ট ইন্টারনেট, ইমান ফাস্ট ইন্টারনেট, 4G, 5G, 10G, হয়নে? ইনস্টাগ্রাম, ফেসবুক, অল কাইন্ডস অফ সোশ্যাল মিডিয়া প্লেটফর্ম কি কারণে দিয়া হয়েছে যদি আপনি প্রশ্ন করে, সো দ্যাট দ্য গসপেল অফ দ্য কিংডম উইল বি প্রিচ। এই ঈশ্বরের আইডিয়া হয় চার্চ, নট ডেভিলস আইডিয়া, এই শয়তানের আইডিয়া নহয়। ইট ইজ দ্য আইডিয়া অফ দ্য গড, যাতে এই পৃথিবীত থাকা 7 বিলিয়ন পিপলের ওসর কিংডম অফ দ্য গসপেল রিচ করে আর কোনেও বাঁচি না যায়, সবর ওসর যাতে এই বাক্য গই পায় আর যাতে কোনেও নরকর যাত্রী নহয়। আর ঈশ্বরে সেইকারণে অপেক্ষা করে আছে। আমি হয়তো ভাবি আসছো যে কেতিয়া যীশু আহিব, কেতিয়া যীশু আহিব, আর যীশু সোনকালে আহি আছো তো কই আছে, কিন্তু সেই সোনকালে তো কেতিয়া হব? মার্টিন লুথারে মেবি এক্সপেক্ট করেছিল যে 1878 যীশু আহিব, কোনোবা এক্সপেক্ট করেছিল 1980 যীশু আহিব, কিছু মানে প্রেডিক্ট করেছিল যে 2000 যীশু আহিব, 2012 যীশু আহিব। আর যীশু খ্রিস্ট পৃথিবীর যার পিছত এপোস্টলবিলাকে কয়ে আছে যে যীশু আহি আছে। রেভেলেশনত যীশু যেতিয়া বলি কৈছে, আফটার যীশুর প্রায় যেতিয়া রেভেলেশন জনে লিখি আছিল, তেওঁৰ বয়স প্রায় 90 বছর মান আছিল, আর এই তো মেবি 84-85 AD তেওঁ লিখা হয়েছিল একচুয়ালি। আর এই তাত যীশুয়ে কৈছিল, আই এম কামিং সুন, একচুয়ালি মই সোনকালে আহি আছো। তো আমার প্রশ্ন হয়েছে, এই সোনকালে তো কেতিয়া? বাইবেলে কৈছে ঈশ্বরের কারণে 1000 দিন তো একদিনের নিচিনা, আর একদিন তো 1000 নিচিনা। হালেলুয়া। আর এই তো যেতাই নহক, এনি মমেন্ট, ইয়ার অর্থটা হয়েছে এনি মমেন্ট ক্রাইস্ট ক্যান কাম। একচুয়ালি আমি লাস্ট ডিসপেনসেশনত আছো। মই আগৰটো টিচিঙত কৈছিলোঁ যে আমি 7 ডিস্পেনচেশ্যনৰ কথা পাতিছিলোঁ, আৰু 7 ডিস্পেনচেশ্যনৰ আমি 6 নম্বৰ ডিস্পেনচেশ্যনটোত আছোঁ। আৰু এই ডিস্পেনচেশ্যনটো হৈছে গ্ৰেচ ডিস্পেনচেশ্যন, চাৰ্চ ডিস্পেনচেশ্যন। আৰু নেক্সট ডিস্পেনচেশ্যনটো আমি পৃথিৱীৰ হিচাপে জীয়াই থাকিব নোৱাৰিম একচুৱেলি। 7 ডিস্পেনচেশ্যনটো হৈছে মিলেনিয়েল ৰেইন অফ কিং জিজাচ। একচুৱেলি যীশু যেতিয়া এই পৃথিৱীত ৰজা হৈ পেলাই ৰাজ কৰিব, সেইটো ডিস্পেনচেশ্যন মিলেনিয়েল ৰেইন বুলি কোৱা হৈছে। কিন্তু আমি এই পৃথিৱী প্ৰেজেণ্ট ৱৰ্ল্ডৰ লাষ্ট ছিজনত আছোঁ আমি একচুৱেলি, গ্ৰেচ। আৰু সেইকাৰণে যীশুৱে সেই কথাটো তেওঁলোকক উত্তৰ দিলে যে যেতিয়া ৰাইজৰ শুভবাৰ্তা সকলো জাতিলে প্ৰচাৰ কৰা হ'ব আৰু সকলো দেখলে ই সাক্ষ্য হ'ব, আৰু তেতিয়া বুলি কৈছে সমাপ্ত হ'ব। প্ৰেইজ দ্য লৰ্ড, হালেলুয়া। আৰু যীশুৱে কৈছে যে যেতিয়া তোমালোকে এই সকলো চিনবিলাক দেখিবা, তোমালোকে গম পাবা যে মই দুৱাৰত থিয় হৈছোঁ। গতিকে চাৰ্চ, দিছ ইজ আৱাৰ টাইম, আৱাৰ ছিজন, আমাৰ স্পিৰিচুৱেল আণ্ডাৰষ্টেণ্ডিং আমি ডেভেলপ কৰিম, আমাৰ স্পিৰিচুৱেল লাইটক আমি আমাৰ এণ্টেনাটো অকণমান ডেভেলপ কৰি দিম, যাতে আমাৰ স্পিৰিচুৱেল এণ্টেনা একচুৱেলি স্পিৰিচুৱেল ৱৰ্ল্ডক নেভিগেট কৰিব পাৰে, যাতে তেওঁ কানেক্ট কৰিব পাৰে, আৰু যাতে আমি গম পাব পাৰোঁ যে স্বৰ্গত কি প্লানিং চলি আছে, স্পিৰিচুৱেল ৰাইজত স্বৰ্গৰ দূতবিলাকে কি প্ৰিপেয়াৰ কৰি আছে। মেবি মিখাইল ৰেডি হৈছে একচুৱেলি, হয়নে? আৰু মাইকেল ৰেডি হৈছে। হালেলুয়া। আৰু সেইকাৰণে বাইবেলে আমাক গ্লিমছ দিছে যীশুৰ সেই প্ৰশ্নৰ তিনিওটা উত্তৰ শিষ্যসকললৈ এনেকুৱা আছিলে। আৰু এইটো আমাৰ লাষ্ট প্ৰশ্ন আছিলে, আৰু আমি ইয়াক আজি ইয়াতেই সমাপ্ত কৰিছোঁ। আৰু মই বিলিভ কৰোঁ যে ঈশ্বৰ বাইকৈ আপোনাক সহায় কৰিব, এজ ইউ লিচেন, যেনেকৈ আপুনি শুনিব, পবিত্ৰ আত্মাই আপোনাক সহায় কৰিব আৰু অধিক বুজি পাবৰ কাৰণে মই প্ৰাৰ্থনা কৰিম। হালেলুয়া। পিতৃ ঈশ্বৰ, আপোনাক ধন্যবাদ দিওঁ প্ৰভু, তোমাৰ অতিকৈ মৰমৰ লোকসকলৰ আগত যি বাক্য প্ৰভু প্ৰচাৰ তুমি কৰিলা পবিত্ৰ আত্মাৰ জৰিয়তে। মই প্ৰাৰ্থনা কৰোঁ প্ৰভু, এই বাক্য যিমান মানুহবিলাকে শুনিব প্ৰভু, প্ৰত্যেকৰ হৃদয়ত প্ৰভু ইয়াৰ সত্যতা প্ৰভু তুমি উপলব্ধি কৰিবলৈ সহায় কৰিবা।
আৰু প্ৰভু এই সেই সময়ত যাতে সকলোৱে নিজকে প্ৰস্তুত কৰে, যাতে এই মেছেজ প্ৰভু তেওঁলোকৰ কাৰণে আশীৰ্বাদস্বৰূপ হৈ যায়, এনেকুৱা প্ৰাৰ্থনা মই যীশুৰ নামত কৰিছোঁ। আমেন, আমেন।